কোৱেশ্চনটো এনেকে দিলে যে a man has 21 birds and all but 9 died. How many birds are still alive? আমাৰ কিছুমান অপচনো দিয়া আছে 29 12 then 20 none of this আমি কেনেকুৱা ধৰণে কুৱেশ্যন এটা দিয়া আছে এতিয়া কুৱেশ্যনটো পঢ়ি কেতিয়াও এনেকুৱা হ'ব নালাগে যে মই নাম্বাৰ দেখিছো গতিকে কি ইয়াত ইউজ কৰিম প্লাছ ইউজ কৰিম নে মাইনাছ ইউজ কৰিম নে ইনটু নে ডিভাইড আমি এই কথাবিলাক ডিসকাস বা মনত আনিব দৰকাৰ নাই প্ৰথমতে সদায় প্ৰথম কামটো হ'ল কুৱেশ্যনটো আমি ৰিড এণ্ড আণ্ডাৰষ্টেণ্ড কৰা So first you read and understand it. তাতেই সোমাই থাকে observation part টো। read understand কৰিলে আমি যেতিয়া interpret কৰিম interpretationত হিনটো আহিব আৰু interpretation part টোৱে হৈছে এক ধৰণৰ observation। তো ইয়াত এতিয়া মই দেখিছো যে 21 birds দিয়া আছে 9 died বুলি কৈছে তাৰমানে 21 minus 9 12 বুলি আহিব লাগে so maximum মই personal experienceৰ পৰা কৈছো maximum ষ্টুডেন্টে 12ত মাৰ্কটো কৰে অপচন 12 এতিয়া ঘটনা হ'ল এইটো এই কাৰণে হয় যে ষ্টুডেন্টে কুৱেশ্যনটো যেতিয়া পঢ়ে স্পেশালি এৰিথমেটিক বা কোৱান্টিটেটিভ এপ্টিটিউড ৰিলেটেড কুৱেশ্যনটো পঢ়াৰ লগে লগে ষ্টুডেন্টৰ মাইণ্ডছেটটো এনেকুৱা হৈ থাকে যে আমি কুৱেশ্যনটো ক্যালকুলেট কৰিব লাগে সেইকাৰণে ফিগাৰ দেখাৰ লগে লগে খুব কম ষ্টুডেন্টে অবজাৰভেশনটো কৰে কিন্তু ম্যাক্সিমাম ষ্টুডেন্টৰ ক্ষেত্ৰত দেখা যায় যে তেওঁলোকে মানে খুব দৌৰাদৌৰিতে কুৱেশ্যনটো সলভ কৰাৰ কাৰণে ট্ৰাই কৰে গতিকে ফিগাৰ বিলাক তেওঁলোকে অপাৰেশনত লৈ লয় তাৰমানে প্লাছ মাইনাছ ইনটু ডিভাইড এতিয়া দেখিছে টোটেল দিয়া আছে কিছুমান কমি গ'ল গতিকে বাকি কিমান থাকিব সেইটোৱেই তেওঁলোকৰ এনসাৰ বুলি ধৰি লয় সেইখিনিতে এটা প্ৰবলেম হৈ যায় যে আমি ৰিড এণ্ড আণ্ডাৰষ্টেণ্ড ভালকে কৰা নাই যদি আমি কুৱেশ্যনটো ভালকে ৰিড এণ্ড আণ্ডাৰষ্টেণ্ড কৰো তেন্তে কি দেখা পাওঁ যে ইয়াত কৈছে যে that man has 21 birds and all but 9 died ইয়াত কৈছে all but 9 যেতিয়া all but 9 বুলি ক'ব allটোৱে কি বুজায় allটোৱে বুজায় আছে কোৱান্টিফায়াৰ it denotes quantity all মানে হোল থিং এতিয়া অলৰ লগত যেতিয়া প্ৰিপজিশন বাটটো আহিব তেতিয়া কি কৰে এই অল পাৰ্টটোৱে যিটো পাৰ্ট নিৰ্দেশ কৰে যি কথা নিৰ্দেশ কৰে বাট বাটৰ লগত যি এছ'চিয়েট হৈ থাকে বাট 9 ই তাক নিগেশ্যন বুজায় কাৰ নিগেশ্যনটো বুজাব মানে অল বাট 9 ডাইড তাৰ মিনিংটো কি হৈছে যে এক্সেপ্ট 9 অল ডাইড গতিকে এক্সেপ্ট 9 বাৰ্ড অল ডাইড মানে 9 বাৰ্ডছ আৰ ষ্টিল এলাইভ গতিকে কুৱেশ্যনটোৰ ভিতৰতে এনসাৰটো দিয়া আছে হাউ মেনি বাৰ্ডছ আৰ ষ্টিল এলাইভ মিন্স 9 বাৰ্ডছ আৰ ষ্টিল এলাইভ গতিকে ইয়াত কিন্তু আমি 21 minus 9 equal to 12 নকৰো ইয়াত কি হৈছে কুৱেশ্যনটোতে এনসাৰটো দিয়া আছে গতিকে all but 9 died means all died except 9 birds that means 9 birds are still alive so আমাৰ এনসাৰটো ইয়াত হ'বগে none of these actual এনসাৰটো হ'ব 9 birds are still alive after এই ওয়ার্ডটোৰ পৰা কেনেকৈ এটা কুৱেশ্যন ফৰ্ম কৰিব পাৰি মই স্পটত কৈছো যি কথা কৈছো তাৰ ওপৰতে দিলো যে মই আজি আহিয়ে ক'লো যে গুড আফটাৰনুন ফ্ৰেণ্ডছ বুলি আৰম্ভ কৰিছো আফটাৰনুন ওয়াৰ্ড মই এইটো ওয়াৰ্ড ধৰি ললো যে এই ওয়াৰ্ডটোৰ পৰা আমি কিমান ধৰণৰ কুৱেশ্যন ফৰ্ম কৰিব পাৰো সাপোজ মই ইয়াত এটা কুৱেশ্যন ললো এনেকে যে এইটো এটা ওয়াৰ্ড দিয়া আছে যে হাউ মেনি pairs of letters are there in the word afternoon which have as many letters between them in the word as in the English alphabet এনেকে সাপোজ কুৱেশ্যন কৰিলে এই আফটাৰনুন ওয়াৰ্ডটোৰ পৰা যে how many pairs of letters are there in the word afternoon which have as many letters between them in the word as in the English alphabet প্ৰথমতে আমি কুৱেশ্যনটো পঢ়ি বুজি ল'ব লাগিব কুৱেশ্যনটো আমাক কি কথা কৈছে যে আফটাৰনুন ওয়াৰ্ডটোত আমি যদি এটা পেয়াৰ অফ লেটাৰ্স লওঁ সেই লেটাৰ কেইটাৰ ভিতৰত যিমান কেইটা লেটাৰ সোমাই আছে ওয়াৰ্ডটোত সেই সমান সংখ্যক লেটাৰ ইকুৱেল নাম্বাৰ অফ লেটাৰ্স শুড বি ইন দ্য ইংলিছ এলফাবেট নাও ইউ সি it can be from left to right or from right to left any direction if direction is not specified then you can take both the direction কেতিয়াবা আমি ৰাইটলৈকে গৈও আমি ওলাব পাৰো আৰু কেতিয়াবা ৰাইটৰ পৰা লেফটলৈকে আহিলেও আমি ওলাব পাৰো সো কেনেকুৱা ধৰণৰ হ'ল সাপোজ মই n আৰু o ললো n and o এতিয়া o n ইয়াত o n আছে এতিয়া o আৰু n দুটা কনজিকিউটিভ লেটাৰ্স ইন দ্য ইংলিছ এলফাবেট গতিকে ইয়াত আমি চাওঁ যে n আৰু o ৰ মাজত ইংলিছ এলফাবেটত এটাও লেটাৰ নাথাকে আৰু এই ওয়াৰ্ডটো আফটাৰনুন ওয়াৰ্ডটো n আৰু o আৰু n ৰ মাজত কোনো লেটাৰ বেলেগ নাই o n এটা পেয়াৰ হ'ব which have as many letters between them ইয়াত zero letters আছে between them as many letters between them which have as many letters between them in this word as in the English alphabet English alphabetটো n আৰু o ৰ মাজত কোনো লেটাৰ নাথাকে এই ওয়াৰ্ডটো n আৰু o ৰ মাজত কোনো লেটাৰ নাই গতিকে ই এটা হৈ যাব আমাৰ পেয়াৰ নেক্সট আমি চাম আৰু কিবা তেনেকুৱা আছে নেকি এতিয়া মই যদি ইংলিছ এলফাবেটৰ লেটাৰ বিলাক পঢ়ি যাওঁ যেনে n n ৰ পিছত আহে o p q r এতিয়া n ৰ পৰা মই যেতিয়া পঢ়ি গৈছো n o p q r যে r ৰ পজিশনটো আৰু ইংলিছ এলফাবেটৰ r ৰ পজিশনটো সেম হৈছে মই এনেকে চিন্তা কৰি যাব পাৰো যে দিস ইজ n o p q r এতিয়া ইংলিছ এলফাবেটৰ r আৰু ওয়াৰ্ডটোৰ r লেটাৰটো একেটা পজিশনতে পৰিছে তাৰ মানে মই ক'ব পাৰিম কি যে r আৰু n এটা হ'ব পেয়াৰ আৰু ইহঁতৰ মাজত সেম নাম্বাৰ অফ লেটাৰ্স থাকিব যেটো ইংলিছ এলফাবেটতো থাকে n আৰু r ৰ মাজত ইংলিছ এলফাবেটত 1 2 3 তিনটা লেটাৰ সোমাই আছে o p q
আৰু এই ৱৰ্ডটো এন আৰু আৰ ৰ মাজত তিনিটা লেটাৰ সোমাই আছে অ অ এন that means RN is a pair which have as many letters between them কিমানটা লেটাৰ আছে তিনিটা as in the English alphabet আৰু ইংলিছ alphabetটো N আৰু R ৰ মাজত তিনিটা লেটাৰ সোমাই আছে সো এইটো হ'ব এটা পেয়াৰ হ'ল ON similarly মই এটা পেয়াৰ ল'ব পাৰো NO N আৰু O ৰ মাজত ইংলিছ alphabetত এটাও লেটাৰ নাথাকে এই ৱৰ্ডটো N আৰু O ৰ মাজত এটাও লেটাৰ সোমাই থকা নাই সো NO is such a pair সো আমি কিমানটা পেয়াৰ পালো এতিয়ালৈকে 1 2 3 আৰু আছে নেকি আমি চাওঁ এই মাত্ৰ যে আমি N ৰ পৰা R লৈকে চালো আমি পঢ়ি থাকিম ইংলিছ এলফাবেটৰ লেটাৰ বিলাক আৰু ইয়াত আমি ট্যালি কৰি যাম কোনটোৰ পজিশন সেম আহিছে সো মই আকৌ এনৰ পৰা যদি যাও N O P Q R S T সো T ৰ পজিশনটো সেম আছে that means T and N this is a pair which have as many letters between them in this word as in the English alphabet এতিয়া এই দুটা লেটাৰৰ মাজত এই ৱৰ্ডটোৰ ভিতৰত এই দুটা লেটাৰৰ মাজত কিমানটা লেটাৰ সোমাই আছে 1 2 3 4 5 আৰু ইংলিছ এলফাবেটটো N আৰু T ৰ মাজত 5 লেটাৰ সোমাই থাকে that means T and is such a pair which have as many letters between them in this word as in the English alphabet গতিকে আমি টোটাল কিমানটা লেটাৰ পালো 1 কিমানটা পেয়াৰ পালো 1 2 3 and 4 সো এই চাৰিটা হৈ গল আমাৰ টোটাল নাম্বাৰ অফ পেয়াৰ্স সো আমাৰ এনসাৰটো হ'ব 4 অপচন দিয়া থাকিব অপচন বিলাকৰ ভিতৰত 4 টো হ'ব তাৰ ৰিজাল্ট এতিয়া ইয়াৰ ভিতৰত আমি চাওঁ যিটো নৰ্মেল অৰ্ডাৰ লেফ্টৰ পৰা ৰাইটলৈকে যোৱা তাৰ ভিতৰত অকল এন আৰু ও হে আছে তাৰমানে লেফ্টৰ পৰা ৰাইটলৈকে গলে আমি অকল এটা তেনেকুৱা পেয়াৰ পাম এন ও কিন্তু ৰাইটৰ পৰা লেফ্টলৈকে যেতিয়া আহিম তেতিয়া আমি তিনিটা সাৰ্চ পেয়াৰ পাম এটা হ'ল এন ও ৰাইট টু লেফ্ট এটা হ'ল এন আৰ ৰাইট টু লেফ্ট আৰু এটা হ'ল এন টি ৰাইট টু লেফ্ট সো এনেকৈ আমি পাৰো আৰু সলভ কৰিব পাৰো সো আমি যেনেকুৱা কোৱেশ্চন পাম অবজাৰভেশ্যন বেছড কোৱেশ্চন আমাৰ প্ৰেক্টিকেল লাইফৰ লগত জড়িত কোৱেশ্চন তাত দিব কোনো ধৰণৰ টাফ কোৱেশ্চন বা একেবাৰে বুজি নোপোৱা কোৱেশ্চন কেতিয়াও নিদিয়ে খালি কোৱেশ্চনটো পঢ়ি আমি বুজি পাব লাগিব तो यहाँ पे टोटल कितने पेयर्स आ जाएंगे 3 पेयर्स आ जाएंगे एक तो हो गया यहाँ पे एन ओ राइट टू लेफ्ट एन एंड ओ के बीच में एक भी लेटर नहीं रहता है इंग्लिश अल्फाबेट में यहाँ पे भी नहीं है ठीक इसी तरह एन एंड आर के बीच टोटल 3 लेटर्स होते हैं इंग्लिश अल्फाबेट में इस वर्ड पे भी एन एंड आर के बीच 3 लेटर आ रहे हैं सिमिलरली बिटवीन एन एंड टी के बीच यहाँ पे कितना लेटर्स है 1 2 3 4 5 इंग्लिश अल्फाबेट में भी एन एंड टी के बीच 5 लेटर्स आते हैं दैट मीन्स टोटल नंबर ऑफ पेयर्स वी गेट 1 2 3 4 4 लेटर्स अभी लेफ्ट टू राइट अगर हम जाएंगे तो लेफ्ट टू राइट जाने से क्या होगा वहां पे सिर्फ एक ही सच पेयर्स मिलेंगे एन ओ राइट टू लेफ्ट जाने से हमको 3 सच पेयर्स मिलेंगे ठीक है सो इसी के ऊपर हम आज प्रॉब्लम डिस्कस करेंगे बेस्ड ऑन ऑब्जर्वेशंस एंड लॉजिकल स्किल ओके फाइन देन होप यू कैन अंडरस्टैंड दिस एनी क्वेश्चंस देयर फ्रॉम आपके साइड से कोई क्वेश्चंस है तो लेट अस सी सम मोर क्वेश्चंस बेस्ड ऑन दिस फर्स्ट यू रीड दिस क्वेश्चन अंडरस्टैंड इट व्हाट इज सेड ईच ऑफ following pairs of words has a number based on which you can arrange them in ascending order pick the correct answer तो ইয়াত কি কৈছে এই যিকিটা ওয়ার্ড আমাক দিয়া আছে I J K L আমাক চাৰিটা এনেকুৱা স্টেটমেন্ট দিয়া আছে বা ওয়ার্ডস দিয়া আছে এটা দিয়া আছে ক্লথ হুইল এটা আছে সাইলেন্ট ওয়ান্ডাৰ এটা গুড টোন এটা ব্ৰঞ্জ ৰড এতিয়া মই ইয়াৰ পৰা ওলাব লাগে যে এই ওয়ার্ড গিটা নাম্বাৰ কিছুমান সোমাই আছে এই নাম্বাৰ বিলাক কি আৰু নাম্বাৰ গিটা পোৱাৰ পিছত আমি হিহঁতক এসেন্ডিং অৰ্ডাৰত এৰেঞ্জ কৰিব লাগে এতিয়া নাম্বাৰ গিটা কেনেকুৱা ধৰণৰ হ'ল তো আমি খালি অবজাৰ্ভ কৰিব লাগে ইয়াত ক্যালকুলেশন একো নাই আৰু যেতিয়া আমি অবজাৰ্ভ কৰিম আমি যিমান সহজকে পাৰো সিমান সহজকে আমি অবজাৰ্ভ কৰিব লাগে So if our thought process is simple, then our calculation is also simple. এইটোৰ ওপৰত বেছ কৰি আমি কি কৰো সদায় read and understand কৰাৰ পিছত ইন্টাৰপ্ৰিটটো খুব সহজভাৱে আমি কৰিব লাগে তো এই ওয়ার্ড কেইটাত কিছুমান নাম্বাৰ সোমাই আছে এটা নাম্বাৰ কেইটা আমি উলাব লাগে সো দেখাৰ লগে লগে যদি মই সলভ কৰি দিওঁ তেনেহলে ইয়াত কোনো টেস্ট নাথাকে কম্পিটিটিভ এক্সামত কোৱেশ্চন ডিসকাশনত সো প্ৰথমতে সদায় আপোনালোকে টেস্ট কৰিব লাগিব সো ভিডিওটো পজ কৰি দিব অলপ সময় তাৰ পিছত চাব পাৰিব তো ইয়াত এতিয়া কি হল ক্লথ হুইল ইয়াত কেনেকুৱা ধৰণৰ নাম্বাৰ সোমাই আছে আমি যদি খুব ভালকে এটা অবজাৰ্ভ কৰো আমি দেখা পাম কি যে ক্লথ হুইল এই ওয়ার্ডটোৰ এটা নাম্বাৰ সোমাই আছে THREE আমি ইয়াত THREE 3 হৈ আছে 3 ডিনোটস নাম্বাৰ ইয়াত ল্যাঙ্গুৱেজত দিয়া আছে ঠিক তেনেকৈ সাইলেন্ট ওয়ান্ডাৰ এইটো যদি মই চাওঁ এই দুটা ওয়ার্ড ইয়াতে কিবা এটা নাম্বাৰ সোমাই আছে নাম্বাৰটো কেনেকুৱা ধৰণৰ যে ইয়াত সোমাই আছে TWO তাৰমানে ইয়াত 2 সোমাই আছে এইটো হৈ গল 3 ই বুজাই আছে 2 গুড টোন ইয়াত কি সোমাই আছে O and এইটো ডিস্টিং হৈ আছে লাষ্টৰ ফালে আছে এইটো দেখিলেই চকুত পৰি যায় সো এইটো 1 আৰু লাষ্টৰটোত কি আছে ZERO দিস ইজ 0 তাৰ মানে নাম্বাৰ কেইটা কি হৈ গল 0 1 2 3 আমাক কি কৈছে arrange them in ascending order তে ascending orderত সজালে আমি সৰুৰ পৰা ডাঙৰলৈকে সজাব লাগে সো ascending order কি হ'ব 0 1 2 3 that means L A J I so এইটো হ'ব proper order সেইকাৰণে আমাৰ অপচনটো হ'ব অপচন A L K J I so observation based যি কোনো কোৱেশ্চন হৈ যাব পাৰে কিন্তু যেতিয়া observation based দিব সদায় আমি
আমাৰ অবজাৰভেশ্যন স্কিলটোৱে ষ্ট্ৰং কৰিব লাগিব। সো ৰিজনিং আৰু কোৱান্টিটেটিভ এপ্টিটিউডত মেক্সিমাম কুৱেশ্যন আমাক এনেকে অবজাৰভেশ্যন বেছড কুৱেশ্যনে দিব, কাৰণ এইটো এটা স্কিল হয়। লাষ্ট ক্লাছত আমি ডিছকাছ কৰিছো দিছ ইজ এ স্কিল। গতিকে স্কিল কেতিয়াও বেলেগত শিকি নিজে কৰা বস্তু নহয়, স্কিলটো নিজে ডেভেলপ কৰা বস্তু। গতিকে নিজে ডেভেলপ কৰাৰ কাৰণে এনেকুৱা ধৰণৰ কুৱেশ্যন আমি ফেচ কৰো, যাতে ইয়াৰ পৰা মেজাৰ কৰিব পাৰি এটা ষ্টুডেণ্টৰ অবজাৰভেশ্যন স্কিল, লজিকেল স্কিল এটচেট্ৰা। ঠিক আছে, সো এইটো এটা এনেকুৱা ধৰণৰ কুৱেশ্যন। সো এনেকুৱা ধৰণৰ কুৱেশ্যন যেতিয়া আমি সলভ কৰো, ই আমাৰ বহুখিনি ব্ৰেইন ওপেন কৰে। কেলকুলেশ্যনৰ ক্ষেত্ৰতে হওক বা কিবা ডেছক্ৰিপটিভ এনচাৰৰ ক্ষেত্ৰতে হওক, এই বস্তুবিলাকে আমাক খুব ব্ৰেইনবিলাক ক্লিয়াৰ কৰে। সো খুব ৰিজনিং কুৱেশ্যন আমি সলভ কৰা দৰকাৰ। এইটো এটা সাজেশ্যন জাষ্ট। ফাইন। সো ইয়াৰ পিছত আৰু এটা কুৱেশ্যন আমি যাওঁ। সাপোজ দিছ কুৱেশ্যন। তো পৰাপক্ষত আমি পেন পেন্সিল ইউজ নকৰাকে যিমান হয় ট্ৰাই কৰা দৰকাৰ। ইয়াত কি কৈছে, কুৱেশ্যনটো এবাৰ ভালকে পঢ়ি চালে হ'ল। There are some nectar-filled flowers on a tree and some bees are hovering on it. If one bee lands on each flower, one bee will be left out. If two bees land on each flower, one flower will be left out. We are to find number of flowers and bees. Flowers and bees respectively. তাৰমানে অপশ্যন বিলাকত প্ৰথমটো আমাক ফ্লাৱাৰ দিয়া আছে, পিছৰটো bees দিয়া আছে। তো দেখাত এনেকুৱা লাগে যে আমি XY ধৰি প্ৰবলেমটো সলভ কৰিম, কিন্তু XY নধৰাকে আমি কেনেকে কুৱেশ্যনটো সলভ কৰিব পাৰো। তো আমি কি কৰিম, সোনকালে এনসাৰটো পাবৰ কাৰণে আমি অপশ্যন ল'ম। প্ৰথমতে সাপোজ আমি ফাৰ্স্ট অপশ্যনটো লৈছো, 2 flowers 4 bees। So 2 flowers 4 bees মানে মই এনেকে লিখিব পাৰো, 2 flowers and 4 bees, 1 2 3 4 bees। এতিয়া কন্ডিশনটো স্যাটিসফাই হৈছে নে হেতু চাম। যেটো অপশ্যনে কুৱেশ্যনৰ কন্ডিশনটো স্যাটিসফাই কৰে হেতুৱে কাৰেক্ট অপশ্যন হ'ব। এতিয়া আমি কন্ডিশনটো পুট কৰিম। ইয়াত কৰিছে যে if one bee lands on each flower, তে one bee lands on each flower। সাপোজ এইটো বি ইয়াতে পৰিল আৰু এই বিটো ইয়াত পৰিল। If one bee lands on each flower, one bee will be left out. কিন্তু ইয়াত কি হৈ আছে, 2 bees are left out। তাৰমানে কুৱেশ্যনত যেটো কন্ডিশন দিয়া আছে হি স্যাটিসফাই কৰা নাই। That means this option cannot be the correct option. So এই লজিকটো এপ্লাই আমি বাকি কিটা অপশ্যনটো কৰি যেটো অপশ্যনে এই কন্ডিশন দুটা কন্ডিশন স্যাটিসফাই কৰে হেতুৱে কারেক্ট অপশ্যন হৈ যাব। তো এতিয়া আমি নেক্সট এটা চাওঁ। অপশ্যন এ টো নহল, অপশ্যন ই is not possible, then we go for option B. According to option B কি দিয়া আছে, 3 flowers 1 2 3, 3 flowers and 2 bees. Now we see the first condition. It's the first condition to some. If one bee lands on each flower, suppose A to B yat ahil, A to B yat ahil. If one bee lands on each flower, one bee will be left out. Kintu etia etao bee nai, no bee is left out. That means second option is not satisfying the given condition. Tarmane first option to correct hobo nware, second option to correct hobo nware. The explanation karone moi lahe lahe কৈছো, যেতিয়া আমি মেন্টালি ক্যালকুলেট কৰিম আমি বহুত ফাস্ট যাব পাৰো, সেই কাৰণে মেন্টাল ক্যালকুলেশনটোত খুব গুৰুত্ব দিয়া হয়, অবজারভেশন এন্ড মেন্টাল ক্যালকুলেশন। ওকে, so second option is not possible. Then we go for third option. What about the third option? If one bee lands on each flower, so one bee lands on each flower. Suppose this bee lands on this flower, this bee lands on this flower, and this bee lands on this flower. If one bee lands on each flower, one bee is left out. এবার কি হল, A B to থাকি গল। That means first condition is satisfied. আমি তিনটা বীজক তিনটা ফ্লাৱাৰত পুট কৰি দিলো, চাৰিটা বীজ আছিল, এটা বীজ থাকি গল। Next, second condition is what? If 2 bees land on each flower. So আমি third option पे test কৰিছো, 3 bees and 3 flowers and 4 bees. If 2 bees land on each flower, then one flower will be left out. So one flower will be left out. এবার কি হল, question to be a duta condition a third option to satisfy korise. That means option C is the correct option. So the number of flowers and bees are respectively 3 and 4. গতিকে আমি চাব লাগিব, যেতিয়া ৰিভাৰ্স ক্যালকুলেশন করব আমি চাব লাগিব, যদি অপশন এপ্লাই কৰি কুৱেশ্যনটো সলভ কৰিবলৈ যাও আমি চাম যে কোনটো অপশনে কুৱেশ্যনৰ আটাইকেইটা কন্ডিশন স্যাটিসফাই কৰিছে। এইটো অপশনে এতিয়া আটাইকেইটা কন্ডিশন স্যাটিসফাই কৰিলে, দ্যাট মিন্স দিস ইজ দ্য কারেক্ট অপশন। সো এনেকুৱা ধৰণৰ কুৱেশ্যন আমি বিভিন্ন ধৰণৰ কুৱেশ্যন ডিসকাস কৰিব পাৰিম। তাৰ লগত EduAid কম্পিটিটিভ চেনেলটোৰ লগত আপোনালোক জড়িত হৈ থাকক। সো কুৱেশ্যনটো ক্লিয়াৰ হৈছে নিশ্চয়। কাৰোবাৰ কিবা ক'বলগীয়া আছে যদি ইয়াৰ ওপৰত। 3 and 4 bees, দুটা কন্ডিশন স্যাটিসফাই হৈছে। If one bee lands on each flower, one bee is left out, it is left out. If 2 bees land on each flower, one flower is left out, this flower is left out. Both the conditions are satisfied, hence C is the correct option. This satisfies all the conditions given in the question. Okay, now you see we are not calculating anything, only based on observation we are finding the conditions, which condition is satisfied by the option.
So observation based question এনেকুৱা ধৰণৰ আমি ফেস কৰো নেক্সট আৰু আমি চাব অকণমান আগতে ডিসকাস কৰা কুৱেশ্যনটোৰ নিচিনা এবাৰ আহি গ'ল how many pairs of letters are there in the word devil which have as many letters between them in the word as in the English alphabet so অকণমান আগতে মই আফটাৰনুন কৈছিলো ৱৰ্ডটো এবাৰ ডাবল দি আছে সো আমি কুইকলি অবজাৰ্ভ কৰিব লাগিব আমি বিচাৰি থাকিলে নহব সেই কাৰণে আমি এবাৰ লেফ্টৰ পৰা ৰাইটলৈকে মুখে এলফাবেট বিলাক কৈ যাম ইংলিছ এলফাবেটৰ আৰু ইয়াত কি কইনসাইড কৰিছে সেইটো চাই যাম এতিয়া সাপোজ ডি ডি ই এফ জি এইচ পিছৰ ফালে আপাৰ হাফৰ লেটাৰ নাই তো আমি ডি টু নেগলেক্ট কৰিম এ বি ইয়াত এ বি আছে A B কি হৈ গ'ল A B is there as many letters between that in this word as in the English alphabet that means A আৰু B মাজত এই wordটোৰ কোনো ধৰণৰ লেটাৰ নাই আৰু ইংলিছ এলফাবেটতো A আৰু B মাজত কোনো ধৰণৰ লেটাৰ নাথাকে সেইকাৰণে A B এটা হৈ গ'ল পেয়াৰ ইয়াৰ পিছত হৈ গ'ল A B C D E that means A E is a pair A আৰু E মাজত ইংলিছ এলফাবেটত তিনিটা লেটাৰ থাকে এই wordটোতো A আৰু E মাজত তিনিটা লেটাৰ আছে B B L so this is also a pair after that আমি যদি চাও বি বিৰ পৰা যদি স্টার্ট কৰো বি সি ডি ই বি আৰু ইৰ মাজত দুটা লেটাৰ থাকে ইংলিছ এলফাবেটত এই বি আৰু ইৰ মাজত দুটা লেটাৰ আছে দিস ইজ আনাদাৰ পেয়াৰ বি ই এনিথিং এনি মোর then you can go to right to left you see b c d between b and d there exists only one letter in the English alphabet and in this word also between b and d there is only one letter this is a so আমি all total কিমানটা পালো ইয়াতে pair 1 2 3 4 that means we have four such pairs so pair গিটা কি হৈ গল এটা হৈ গল dd এইটো এটা পেয়াৰ হৈ গল AE এটা পেয়াৰ AB আৰু এটা পেয়াৰ হৈ গল BE so these are the required pairs which have as many letters between them in this word as in the English alphabet আমি যেতিয়া কোৱেশ্চনটো সলভ কৰিম মেন্টালি যেতিয়া সলভ কৰিম আমি মুখেৰে কৈ যাম ইংলিছ এলফাবেটৰ লেটাৰ গিটা আৰু ইয়াতে আমি চাই যাম কোনকিটা লেটাৰ ৱৰ্ডটোৰ লেটাৰ গিটাৰ লগত কইনসাইড কৰিছে যেনে মই এইমাত্ৰ কৈছো A এৰ পিছতে B আহে তাৰমানে কইনসাইড হৈ গল ইয়াৰ পিছত A B C D E B C D ইয়াত নাই কিন্তু মই কৈ কৈছো ইংলিছ এলফাবেটৰ লেটাৰছ বিলাক আৰু ইয়াত কইনসাইড কি হৈ গল ই হৈ গল যেনে A B C D E মই যেতিয়া ই কৈছো ইয়াতেও ই আহিছে তাৰমানে এইটো এটা পেয়াৰ হৈ গল A E is a pair so এনেকুৱা ধৰণে আমি ক্যালকুলেশন কৰিম এনেকুৱা ধৰণৰ কুৱেশ্চন বিলাক next tell me this one a man has 20 numbers of black and 20 numbers of white socks which were kept under a drawer in a dark room what least number of socks should he draw in dark from the drawer so as to get the matching pair question to agate বুঝিলে হল question to কি কথা কৈছে 20 numbers of black and 20 numbers of white socks তাৰমানে টোটাল কিমান আছিল 20 20 40 এটা আৰু কোড থলি আছিল under a dark room the room is too dark to see anything so in the dark he has to draw some socks so as to get a matching pair this number of socks should he draw in dark from the drawer so as to get a matching pair তাৰমানে হয় দুটা হোৱাইট হ'ব লাগিব নাইবা দুটাই ব্ল্যাক হ'ব কেনেকৈ চিন্তা কৰিম প্ৰথমতে আমি চাম কুৱেশ্যনটোত হিন্ট কি দিয়া আছে আমি লাষ্ট ক্লাছত ডিসকাস কৰিছিলো যে সব কুৱেশ্যনতে হিন্ট দিয়াই থাকিব সো হিন্টটো কি ইয়াত আৰু হিন্ট ক্যান বি ডিটেক্টেড অনলি থ্ৰু আৱাৰ মাইনুট অবজাৰভেশ্যন এতিয়া ইয়াত হিন্ট কি হ'ব কোনটো হিন্টে আমাৰ কুৱেশ্যনটো সলভ কৰাত হেল্প কৰিব ইয়াত যেনে 2 4 43 এনে আমাক অপচন বিলাক দিছে এতিয়া যদি যে মানুহজনে যদি 20 plus 20 গোটেই বিলাক সক্স একেলগে ড্ৰ কৰে 40 socks then definitely that matching pair আহিবই 20 black 20 white so গোটেই বিলাক সক্স যদি একে টাইম ড্ৰ কৰে তাত matching pair আহিবই কিন্তু কুৱেশ্যনটো কথা কোৱা নাই all 40 socks ড্ৰ কৰাৰ কথা কোৱা নাই কেনেকৈ গম পালো গোটেই বিলাক সক্স যে ড্ৰ কৰাৰ কথা কোৱা নাই এইটো গম পালো এই ৱৰ্ডটোৰ পৰা লিষ্ট তাৰমানে মিনিমাম 40 maximum হৈ গল টোটাল 20 plus 20 40 socks আছে গতিকে এইবিলাক সক্স যদি ড্ৰ কৰে তাই ডেফিনেটলি তাত এটা ম্যাচিং পেয়াৰ হ'ব কিন্তু কুৱেশ্যনটো এইবিলাক সক্স ড্ৰ কৰাৰ কথা কথা নাই কৈছে কি যে মিনিমাম কিমান সক্স ড্ৰ কৰিলে এটা ম্যাচিং পেয়াৰ পোৱা যাব তো আমাক লিষ্ট লাগে লিষ্ট নাম্বাৰ এতিয়া লিষ্ট নাম্বাৰ বুলি কোৱাৰ লগে লগে আমাৰ মনত 0 পৰা ষ্টাৰ্ট হয় যিবিলাক পসিবল তো ইয়াতো 0 সক্স হ'ব নোৱাৰে ম্যাচিং পেয়াৰৰ কথা কৈছে 1 হ'ব নোৱাৰে কাৰণ 1 ডাজন্ট ফৰ্ম এ পেয়াৰ তাৰমানে আমি 2 ৰ পৰা ষ্টাৰ্ট কৰিব লাগে এতিয়া 2 ৰ পৰা যদি ষ্টাৰ্ট কৰো যদি মানুহজনে দুটা সক্স ড্ৰ কৰে ইফ দ্য ম্যান ড্ৰস 2 সক্স ইন দ্যাট ইয়াত কি পসিবিলিটি হ'ব দুটা সক্স এই ব্ল্যাক হ'ব পাৰে তাৰমানে ম্যাচিং পেয়াৰ আহিব পাৰে নাইবা দুটা সক্স এই হোৱাইট হ'ব পাৰে ম্যাচিং পেয়াৰ হ'ব পাৰে নহলে কি হ'ব এটা ব্ল্যাক হ'ব এন্ড ওয়ান হোৱাইট ই কিন্তু ইম্পসিবল কেস হৈ গল আমাক কৈছে ম্যাচিং পেয়াৰ ফৰ্ম কৰাৰ কথা ই হৈ গল ইম্পসিবল গতিকে আমি শিওৰ হ'ব লাগিব যে ম্যাচিং পেয়াৰ আহিব তো ইয়াত এতিয়া আমি দেখিলো যে দুটা সক্স ড্ৰ কৰিলে
দুটা ব্ল্যাক হ'ব পাৰে বা দুটা হোৱাইট হ'ব পাৰে নাইবা এটা ব্ল্যাক এটা হোৱাইট হ'ব পাৰে দিস ইজ ইম্পসিবল গতিকে আমি যেহেতু লিষ্ট নাম্বাৰৰ কথা কৈছে টুৰ কাৰণে নহল সো আমি তাৰ নেক্সট হায়াৰ নাম্বাৰটোলৈকে গৈ চাওঁ যে টু যদি নহয় এবাৰ 3 ৰ কাৰণে আমি চাম যদি মানুহজনে 3 সক্স ড্ৰ কৰে এট এ টাইম তেন্তে ম্যাচিং পেয়াৰ হ'বনে ম্যাচিং পেয়াৰ হয় নহয় যদি 3 সক্স ড্ৰ কৰে এট এ টাইম ইয়াৰ পসিবিলিটি বিলাক কি হ'ব পাৰে all 3 socks may be black that means there is a matching pair হ'বলৈ দুটাহে লাগে so ইয়াত তিনটা আছে black তাৰমানে matching pair হৈ গ'ল নাইবা all the 3 socks can be white ইয়াতো matching pair হৈ গ'ল otherwise there may be 2 black socks and 1 white sock ইয়াতো matching pair হৈ আছে নহলে 1 black socks and 2 white socks ইয়াতো matching pair হৈ আছে গতিকে আমি কি দেখিলো যে মানুহজনে যদি 3 socks at a time draw কৰে definitely তাত এটা matching pair আহিবই 3 black socks হলেও matching pair হলে দুটা black হলে হৈ গ'ল 3 white হলেও matching pair হৈ গ'ল ইয়াতেও possible এইটোও possible 2 black 1 white still possible 1 black 2 white still possible গতিকে ইয়াৰ পৰা আমি ক'ব পাৰো যেহেতু ইয়াত possible case অহা নাই তো নিচিনা that means minimum number of socks he has to draw so as to get a matching pair আমি কম 3 so ইয়াত result আহিব 3 socks যদিও কুৱেশ্যনটোত নাম্বাৰ ইনভলভ হৈছে কিন্তু ক্যালকুলেশনতকে বেছি অবজাৰভেশনে কাম কৰে সো অবজাৰভেশন বেসড কুৱেশ্যন আমি কম্পিটিটিভ এক্সামত পামেই গতিকে আমি অবজাৰভেশন টাইপটো ইমপ্ৰুভ কৰিব লাগে আৰু তাৰে প্ৰচেষ্টা এই চেনেলটোৰ থ্ৰুৰে কৰা হৈছে ঠিক আছে then we can go to another question find out the next term in the series কিন্তু find out next term in the series to কেনেকৈ দিয়া আছে F21 S23 T25 T27 S29 M31 so আমি অবজার্ভ কৰিব লাগে আমি অলৰেডি ডিসকাস কৰি আহিছো অবজারভেশন যিকোনো বস্তু হ'ব পাৰে আমি যি অলৰেডি ফেস কৰি আহিছো আমাৰ লাইফত তাৰ ভিতৰত যিকোনো হ'ব পাৰে বিশেষকৈ আমাৰ জন্মৰ পৰা 15-16 ইয়াৰ্স এজৰ ভিতৰত এইখিনিৰ ওপৰত বেছি স্ট্ৰেছ দিয়া হয় সো তাৰ ওপৰত যিকোনো হ'ব পাৰে অবজারভেশন স্কিল বিশেষকৈ ৰিজনিং এন্ড কোয়ান্টিটেটিভ এপ্টিটিউডৰ এতিয়া ইয়াতে কি হৈ আছে আমি অবজার্ভ কেনেকৈ কৰিম যদি আমাৰ এনেকৈ ধৰা দিগদাৰ হয় আমি চাব লাগিব যে এনেকুৱা ধৰণৰ বস্তু আমি কৰবাত অলৰেডি ফেস কৰি আহিছো নেকি আমাৰ লাইফত তাৰ লগত আমি কম্পেয়াৰ কৰিব লাগিব এতিয়া লিখিলে গম পাই 21 23 25 27 that means these are alternate numbers গতিকে alternate numbersৰ পৰা after 31 আমি কিবা এটা ল'ব পাৰো alternate numbers then what about these letters এতিয়া লেটাৰ বিলাক কেনেকৈ হৈছে গতিকে লজিক আমাৰ চেঞ্জ হৈ থাকিব কিন্তু কোনটো আমি এক্সুৱেল লজিক বুলি কম যিটো লজিকে গুটেই বিলাক কন্ডিশন স্যাটিসফাই কৰি গৈ থাকে যেতিয়া লজিকটো কাৰেক্ট হয় নিজে গম পোৱা যায় যে প্ৰসিডিংটো কাৰেক্ট হৈছে তো ইয়াত এতিয়া আমি কেনেকুৱা ধৰণে আনসাৰটো কৰিম এবাৰ চিন্তা কৰি চোৱা যে এইটো পাৰ্ট আমি কৰবাত অলৰেডি ফেস কৰি আহিছো নেকি এনেকুৱা ধৰণৰ বস্তু এনেকুৱা ধৰণৰ रिप्रेजेंटेशन क्या ऐसा रिप्रेजेंटेशन हम कभी फेस किए हैं लाइफ में ये आपको देखना है ইয়াত কেনেকুৱা ধৰণৰ হ'ব আমি এনেকুৱা ধৰণৰ প্ৰেজেন্টেশন কোড দেখিছো আমি যদি কিছুমান সৰু সৰু ডায়েৰী চাও কিছুমান ডায়েৰী থাকে খুব সৰু সৰু পকেটত লৈ ফুৰে যে সৰু সৰু ডায়েৰী এই ডায়েৰী বিলাকৰ ডেট বিলাক এনেকুৱা ধৰণে লিখা থাকে মানডে হলে এম লিখা থাকে মানডে যদি 5 তাৰিখ হয় M5 এনেকৈ লিখা থাকে if Tuesday then T6 if 5th is Monday 6th is Tuesday তো ইয়াত এতিয়া কেনেকুৱা হ'ল যে alternate days ইয়াত দিয়া আছে 21 23 25 these are alternate days of a week now F denotes Friday then S will denote Sunday alternate days alternate numbers alternate days means alternate weekdays then this T will denote Tuesday this T will denote Thursday S will denote Saturday M will denote Monday after Monday what comes after Monday comes Tuesday but we have to go with alternate days so we have to skip the Tuesday and go to Wednesday that means in the required term in place of question mark it will start with W now in a month there are maximum 31 days so here 31 হয়ে গল M31 that means 31st of that month was Monday after 31st what happens first day of next month comes গটিকে first আমাৰ স্কিম হ'ল 1 তাৰিখটো স্কিম হৈ গল next কি আহিব second of that month so our correct option is WO2 কিন্তু দেখাত বহুতৰ কেনেকুৱা হয় যত 33 আহিব পাৰে তাক বেছিকে মাইন্ডটো কনসেন্ট্ৰেট কৰে ইয়াত অপচন বিলাক এনেকুৱা ধৰণে দিয়া আছে কেতিয়াবা হয় কি অপচন বিলাকত এনেকৈ দিয়া থাকিব suppose A option to ek aise B option to enike dile S33 naiba third option is given as T33 last option given as M33 কেতিয়াবা এনেকেও দিয়া থাকে তো এই 33 টো অহাৰ লগে লগে ম্যাক্সিমাম স্টুডেন্টৰ কেনেকুৱা হয় যে নাম্বাৰ বিলাক অল্টাৰনেট নাম্বাৰছ হৈ আছে সো 31 ৰ পিছত 33 হ'ব তাৰ পিছত ইয়াতে
বেলেগ লজিক ইউজ কৰি দিম। কিন্তু ইয়াত এতিয়া আমি দেখিলো আটাইবিলাক লজিকে ইয়াত মিলি গৈছে, ডেজ বিলাক অল্টাৰনেট ডেজ হৈছে আৰু ডে অফ দ্য উইক বিলাকো অল্টাৰনেট হৈ আছে। চ' আল্টিমেট ৰিজাল্ট ইয়াত কি আহিব, ৱেডনেছডে সেকেণ্ড অফ দ্য মান্থ। চ' সেইকাৰণে ইয়াত ৰিজাল্টটো হ'ল এই অপশ্যনটো। চ' মই ইয়াতে অপশ্যনটো 33 থকাকে দিয়া নাই, কেতিয়াবা আমাক এনেকে 33 থকাকে কেতিয়াবা পাই যাব পাৰো। So এইটো হ'ল এটা অবজাৰভেশ্যন বেছ। So যেতিয়া আমি দেখিম যে আমি কোনো ৰিলেট কৰিব পৰা নাই, নাম্বাৰ বিলাক ৰিলেট কৰিব পৰা নাই বা নাম্বাৰ বিলাক ৰিলেট কৰিলেও লেটাৰ্ছ বিলাক কৰিব পৰা নাই, তেনেকুৱা ক্ষেত্ৰত আমি এইটো কেতিয়াও পাহৰিব নালাগে যে আমি এনেকুৱা ধৰণৰ প্ৰেজেন্টেশ্যন ক'ৰবাত ফেচ কৰিছো নেকি আমাৰ লাইফত। গতিকে তাৰ ওপৰতে কুৱেশ্যন এটা আহি গৈছে। তো ইয়াৰ পৰা আমি গম পাওঁ, এইবিলাক এক্সামত অহা কুৱেশ্যনে হয়। ইয়াতে আমি গম পাওঁ যে অবজাৰভেশ্যন স্কিল কেনেকে ইউজফুল কম্পিটিটিভ এক্সামৰ কাৰণে। এটা হ'ল অবজাৰভেশ্যন, মই বাৰে বাৰে কৈ থাকো, অবজাৰভেশ্যন স্কিল, লজিকেল স্কিল, দেন এনালাইটিকেল স্কিল, মেণ্টেল ক্যালকুলেশন, দিস আর ভেরি এসেন্সিয়েল। সো এতিয়ালৈকে আমি যি কুৱেশ্যন ডিছকাছ কৰি আছো মেইনলি অবজাৰভেশ্যন বেছড মানে ৰিজনিং বেছড কুৱেশ্যন। ইয়াত পেন পেপাৰ্ছৰ দৰকাৰ নাই। অকণমান পিছত আমি কোৱান্টিটেটিভ এপ্টিটিউডৰ কুৱেশ্যনো পাম, তাতেও আমি দেখিম যে পেন পেপাৰ্ছ নোহোৱাকে কেনেকে কুৱেশ্যন এটা সলভ কৰিব পৰা যায়। ওকে, we come to another question. Pointing to the man in the photograph, grandson, father, son, that is blood relation. Question to দেখাৰ লগে লগে আমি গম পাম যে blood relation, relatives-ৰ ওপৰত দিয়া আছে blood relation। লাষ্ট ক্লাছত আমি এটা কথা কৈছিলো যে এটা সৰু ল'ৰা বা ছোৱালী এটা যেতিয়া 10-11 মান্থৰ হয়, লাহে লাহে ৰিলেটিভ বিলাকক মাতিব পৰা হয়। গতিকে মিচিউৰ্ড এজ হোৱাৰ পিছত এতিয়া কুৱেশ্যনটো আহিব যে কেনেকে আমি ৰিলেশ্যন বিলাক অবজাৰ্ভ কৰো। তো তাৰ ওপৰতে কুৱেশ্যন এটা দিছে। কুৱেশ্যনটো কি দিছে এবাৰ পঢ়ি চালে হ'ল। পইণ্টিং টু দ্য মেন ইন দ্য ফটোগ্ৰাফ, a man said, I have no brother and sister, and that man's father is my father's son. Now, how that man in the photograph is related to this man? So, যেতিয়াই আমি গম পাম যে কুৱেশ্যনটো ব্লাড ৰিলেশ্যনৰ ওপৰত বেছ কৰি বনাইছে, ব্লাড ৰিলেশ্যনৰ ওপৰত বেছ কৰা প্ৰব্লেম বিলাক আমি মেইনলি কেনেকে সলভ কৰো, ইয়াত টিপছটো হ'ল এনেকুৱা: break the phrases and interpret from right to left. ইয়াতে আমি কি কৰিব লাগে, ফ্ৰেজ বিলাক ব্ৰেক কৰি ৰাইটৰ পৰা লেফটলৈকে আমি ইন্টাৰপ্ৰিট কৰিলে ৰিজাল্টটো ইজিলি পাই যাওঁ। কিন্তু বহু ক্ষেত্ৰত দেখা যায় যে কেণ্ডিডেট বিলাকে নিজৰ ৰিলেটিভছৰ লগত এই ৰিলেশ্যন বিলাক মানে মিলাই মিলাই কুৱেশ্যনটো সলভ কৰে। কিন্তু আটাইতকৈ ইজি টেকনিক, এইটো থিয়ৰিটিকেল ব্লাড ৰিলেশ্যন প্ৰব্লেম বুলি কয়। এই থিয়ৰিটিকেল ব্লাড ৰিলেশ্যন প্ৰব্লেমত টেকনিকটো কি, যে যিখিনি ফ্ৰেজ আমাৰ দিয়া আছে ষ্টেটমেণ্টৰ ভিতৰত তাক ব্ৰেক কৰি আমি ৰাইট টু লেফট ইন্টাৰপ্ৰিট কৰিলে হৈ গ'ল। চ' ব্ৰেক দ্য ফ্ৰেজেছ এণ্ড ইন্টাৰপ্ৰিট ফ্ৰম ৰাইট টু লেফট। এতিয়া কেনেকে ইন্টাৰপ্ৰিট কৰিম সেইটো মই দেখাই দিছো এবাৰ। হাউ টু ইন্টাৰপ্ৰিট, প্ৰথমতে আমি কুৱেশ্যনটোত চাব লাগিব দিছ মেন ডেট মেন এইবিলাকে কি বুজাই আছে। Pointing to the man in the photograph, a man say, direct speech দিছে। I have, এই I টো কোন হৈ গ'ল, এই man টো হৈ গ'ল, যিজনে কৈ আছে a man, সেইটো হৈ গ'ল I have no brother and sister, and that man's father, এতিয়া that man মানে কাক কৈছে, that man মানে কৈছে ফটোগ্ৰাফত যাৰ ফটোখন আছে তাৰ কথা কৈছে, that man, because pointing to the photograph. That man's father is my father's son. আকৌ my মানে কোন হৈ আছে, this man who is saying the statement. এইখিনি কথা বুজি লোৱাৰ পিছত আমি এতিয়া ফ্ৰেজ বিলাক ব্ৰেক কৰিব পাৰিম। কেনেকুৱা ধৰণৰ হ'ল, I have no brother and sister, and that man's father. So আমি start কৰিম ইয়াৰ যে that man মানে কোন হৈ গ'ল, man in the photograph, because pointing to the photograph that man say. So that man মানে man in the photograph, ইয়াৰ মিনিংটো হৈ গ'ল man in photograph। এতিয়া কৈছে that man's father, that man's father, তাহলে কি হল, father of the man in the photograph, father of the man in the photograph, that man's father is, any verb in English means equal sign in mathematical statement. So isor জায়গাত আমি equal লিখিলো, verb আহিলে আমি equal লিখিম। So that man's father, that means father of the man in the photograph, meaning to হল এইটো my father's son, my father's son। এতিয়া my father's son বুলি ক'লে কি হ'ব, I have no brother and sister, it is already saying. So my father's son means it is my son, because I have no brother and sister, so my father's son means it is my son. So এই my father's son tour জায়গাত কি হ'ব, myself।
সো ইয়াতে আমাৰ কুৱেশ্যনটো সলভ হৈ গ'ল কিন্তু একো কথা আমি লিখিব নালাগে খালি মেন্টালি ইন্টাৰপ্ৰিট কৰি গ'লে হ'ল that man মানে হৈ গ'ল man in the photograph that man's father মানে হৈ গ'ল father of the man in the photograph that father of the man in the photograph equal sign means is myself তাৰ মানে যিজন মানুহে কথাটো কৈ আছে myself মানে সেই মানুহজনে কি হ'ল father of the man in the photograph ফটোগ্ৰাফত থকা মানুহজনৰ দেউতাক গতিকে কুৱেশ্যনটো আমাক কেনেকৈ সুধিছে how that man in the photograph is related to this man মানে হৈ গ'ল this a man যোনে কথাটো কৈ আছে that man মানে হৈ গ'ল this man father of the man in the photograph গতিকে how that man in the photograph is related to this man it means the man in the photograph is the son of this man who is saying the statement so ইয়াত answerটো হৈ গ'ল son কিন্তু কুৱেশ্যনটো কেতিয়াবা এনেকৈ সুধিব পাৰে how this man is related to that man in the photograph so this man is father to the man in the photograph and man in the photograph is the son of this man who is saying the statement গতিকে blood relation problemত কি হয় আমি মেইনলি phrase break কৰি right to left আমি ইন্টাৰপ্ৰিট কৰো ইয়াত right to left আমি গৈছো লেফটৰ পৰা ৰাইটটো যাব পাৰি কোনো ধৰা বন্ধা নিয়ম নাই কিন্তু right to left গলে আমাৰ কথাবিলাক বেছি ডিস্টিংক্টলি ওলাই পৰে সো myself মানে myself is the father of the man in the photograph সো আমি যে ৰাইটৰ পৰা লেফটত গলো ইয়াত আমাৰ কথাটো ডিস্টিংক্টলি ওলাই পৰে গতিকে আমি এনসাৰটো ইয়াত পাই যাম ইয়াত অকল এটা ৰিলেচনৰ ওপৰতে দিছে ফাদাৰ এণ্ড সন কেতিয়াবা ৰিলেচনত মাল্টিপল ৰিলেচন ইনভলভ হ'ব পাৰে সো মাল্টিপল ৰিলেচন ইনভলভ হ'লেও এনেকুৱা ধৰণৰ থিওৰিটিকেল ব্লাড ৰিলেচন প্ৰবলেমত আমি সেম লজিক এপ্লাই কৰো আমি ফ্ৰেজ বিলাক ব্ৰেক কৰি যাম আৰু ৰাইটৰ পৰা লেফটলৈকে ইন্টাৰপ্ৰিট কৰো সো মই এইটো এটা ৰিলেচনৰ ওপৰত দিলো সো এটা আমি মাল্টিপল ৰিলেচনৰ ওপৰতো চাওঁ কেনেকৈ সেম লজিক এপ্লাই কৰি সলভ কৰিব পৰা যায় মাল্টিপল ৰিলেচনৰ ওপৰত প্ৰবলেম দিলে এনেকুৱা হ'ল যে পইণ্টিং টু দ্য বয় অন দ্য ষ্টেজ Rita introduced the boy as the son of the only daughter of the father of her maternal uncle. How that boy on the stage is related to Rita? So here relation সোমাই আছে son of only daughter of father of maternal uncle. So relation কেইবাটাও সোমাই আছে ইয়াতেও আমি phrase break কৰিম আৰু তাৰপিছত ইন্টাৰপ্ৰিট কৰিম so ইয়াৰ এনসাৰটো কেনেকুৱা হ'ব phrase break কৰিলে কোনোবাই ক'বনে phrase break টো কেনেকৈ হ'ব সিম্পল কে ধৰি ললে হ'ল আমি স্টার্ট কৰিম এই পার্টটোৰ পৰা লাষ্টৰ পার্টটোৰ পৰা ইয়াত হার মানে কি বুজাই আছে হু ইজ দ্যাট হার হার মিন্স ৰিতা পইন্টিং টু দ্য বয় অন দ্য ষ্টেজ ৰিতা ইন্ট্ৰোডিউস দ্য বয় তো হার মানে কাক বুজাই আছে ৰিতাক বুজাই আছে সো আমি এতিয়া ইয়াৰ পৰা স্টার্ট কৰিম এতিয়া আমি কি কৰিম যেতিয়া হার ওয়ার্ডটো আমি পাও এইটোক আমি ৰিতা বুলি এক্সপ্ৰেছ কৰিম ৰিতাজ সো হার মিন্স ৰিতাজ সো ফার্স্ট আমি টু ফ্ৰেজ লম ইয়াৰ পৰা ইয়ালৈকে her maternal uncle that means Rita's maternal uncle this is Rita's maternal uncle এতিয়া আমি তাৰ আগৰটো লৈকে যাম আমি ৰাইটৰ পৰা লেফটলৈকে মুভ কৰি আছো ইয়াৰ আগৰটো লৈকে যাম কি হ'ব father of Rita's maternal uncle এইটো এতিয়া এটা ফ্ৰেজ হৈ গ'ল father of হাৰৰ জেগাত লিখিছো Rita father of Rita's maternal uncle now father of Rita's maternal uncle will be what to Rita maternal uncle মানে আমি কওঁ মামা বুলি সো মামাৰ দেউতাক কি হৈ যাব মামাৰ দেউতাক মানে ককা কি কোনটো ফালৰ ককা maternal মাৰ ফালৰ সো father of Rita's maternal uncle means it is Rita's maternal grandfather সো ইয়ালৈকে আমি কি পালো Rita's maternal grandfather এতিয়া মই only daughter of Rita's maternal grandfather যেটো যেটো পাৰ্ট আহিছো তাৰ ইন্টাৰপ্ৰিটেশনটো লগত লগাই যাম হার মানে ৰিটাজ হৈ গ'ল ৰিটাজ maternal uncle father of হার এতিয়া নকওঁ আমি কম ৰিটাজ maternal uncle so father of Rita's maternal uncle means Rita's maternal grandfather then we come to only daughter of আকৌ এইখিনিৰ জায়গাত আমি কম Rita's grandfather maternal grandfather so only daughter of Rita's maternal grandfather will be what to Rita only daughter of maternal grandfather means mother so here to here we get Rita's mother and finally comes the son of Rita's mother so son of Rita's mother becomes Rita's brother hence that boy is Rita's brother so আমি এনেকে right to left ইন্টারপ্রিট কৰি যাম তো মই এটা ভিজুয়ালাইজ কৰি দিছো কিন্তু লিখা মিলাৰ কোনো কাম ইয়াত নাহে আমি খালি ইন্টারপ্রিট কৰিব আৰু তাৰ কাৰণে লাগিব আমাক প্র্যাকটিস so boy is equal to প্ৰথমতে মই লিখি লৈছো the son of the only daughter of so প্ৰথমতে মই ইয়াত লম her maternal uncle ইয়াৰ মিনিং টু হৈ গ'ল Rita's maternal uncle মই সিম্পলি আর বুলি লিখিছো ফার্স্ট টাইম Rita's maternal uncle ইয়ালৈকে হৈ গ'ল Rita's maternal uncle ইয়াৰ পিছত আহিব father of Rita's maternal uncle so ইয়াৰ পৰা ইয়ালৈকে কি হৈ গ'ল ইবাৰ এইখিনিৰ পৰা এইখিনিলৈকে এইটো হৈ গ'ল Rita's maternal grandfather ইয়াৰ পৰা ইয়ালৈকে হৈ গ'ল Rita's maternal grandfather
ইয়াৰ পিছত হ'ল only daughter of Rita's maternal grandfather. That means ইয়াৰ পৰা এইখিনিলৈকে এতিয়া আমি পালো Rita's mother. Only daughter of maternal grandfather means Rita's mother. আৰু finally কি হৈ গ'ল son of. So ইয়াৰ পৰা ইয়ালৈকে এতিয়া কি পাম son of Rita's mother মানে Rita's brother. So this gives us the answer. So এই ভিজুৱেলাইজটো কৰিলে আমি অটোমেটিক গম পাম কেনেকে কৰিব লাগে আমি দেখিলো ইয়াৰ পৰা ইয়ালৈকে আমি ৰাইট টু লেফট আমি আহিছো ফাৰ্স্ট পালো Rita's maternal uncle then Rita's maternal grandfather then comes Rita's mother finally Rita's brother. So যিটো পাৰ্ট অলৰেডি ইন্টাৰপ্ৰেট হৈ যায় সেইটো পাৰ্টহে আমি নতুনকে ল'ম ইয়াত হাৰ বুলি আমি নকওঁ Rita's বুলি ক'ম নেক্সট টাইম যেতিয়া the father of হাৰ নকওঁ এইবাৰ আমি কি ক'ম the father of Rita's maternal uncle ইয়াৰ পিছত আহিব only daughter of ইয়াৰ পিছত এতিয়া আকৌ নতুনকে the father of her maternal uncle নকওঁ এতিয়া কি ক'ম the only daughter of Rita's maternal uncle মানে Rita's mother হৈ গ'ল তাৰ পিছত আমি ক'ম the son of Rita's mother that means it is Rita's brother. That is why it is said in theoretical blood relation problem you break the phrases and interpret from right to left so you will get the result. এতিয়া different blood relation problem আপোনালোকেও যদি কৰবাত পায় এনেকে কৰি চাব ৰিজাল্ট বিলাক ধুনীয়াকে ওলাই গৈ থাকে so এইটোৱে হ'ল blood relation problem solve কৰা টেকনিক এতিয়া blood relation বুলি এটা আমাৰ ক্লাছ হিচাপে কৰাটো দিগদাৰ এইখিনি বস্তুৱেই চলি থাকে ব্ৰেক দ্য ফ্ৰেজেছ ইন্টাৰপ্ৰিট ফ্ৰম ৰাইট টু লেফট এইখিনি ফ্লুৱেণ্ট হৈ গ'লে অট'মেটিক মেণ্টেলি ব্ৰেকিং হৈ যায় ফ্ৰেজবিলাক আৰু ইন্টাৰপ্ৰিটটো হৈ যায় গতিকে বহুত কুৱেশ্যন একেধৰণৰ কৰিও লাভ নাই আমি খালি টেকনিকটো জানিব লাগে কেনেকে সলভ কৰিব লাগে ওকে ফাইন দেন ইয়াৰ পিছত আমি নেক্সট আৰু এটা কুৱেশ্যন চাম The front door of Ravi's house is towards the south. আমি আজি অকল ক্লাছ 1 ৰ ওপৰত বেছ কৰি অবজাৰভেশ্যন বেছ বিলাক দিছো কমেন্টছ বিলাক চাই এইটো কাৰণে মই মেইনলি আজি এনেকুৱা অবজাৰভেশ্যন বেছ কুৱেশ্যন ডিসকাস কৰিছো The front door of Ravi's house is towards the south. From the back side of his house he walks 50 meters straight, then turns towards the left and walks 100 meters, and after that turns right and stops after walking 100 meters. তাৰমানে আমি এতে হল কি গম পালো কথাখিনি পঢ়ি যে ইয়াত ডিৰেকশ্যনৰ ওপৰত কুৱেশ্যনটো বেছ কৰি বনাইছে আৰু ডিৰেকশ্যনৰ কথা বিচাৰিছে ফাইনালি কি হৈছে নাও Ravi is facing which direction so ডিৰেকশ্যনৰ ওপৰত কুৱেশ্যনটো আমাক দিছে so যেতিয়া আমি ডিৰেকশ্যনৰ ওপৰত প্ৰবলেম সলভ করব সদায় এইটো কথা মনত ৰাখিলে হ'ল যে ডিৰেকশ্যনৰ ওপৰত প্ৰবলেম সলভ কৰিলে আমি সদায় অৰিজিনৰ পৰা স্টাৰ্ট কৰিম এইফালে ইষ্ট ডাইৰেকশ্যন হ'ব এইফালে নৰ্থ এইফালে ওয়েস্ট এইফালে সাউথ আমাক যি কুৱেশ্যন দিয়ে আমি সদায় অৰিজিনৰ পৰা স্টাৰ্ট কৰিবলৈ ট্ৰাই কৰিম গতিকে ইয়াতেও কেনেকুৱা ধৰণৰ হ'ল যে the front door of Ravi's house is towards the south মই ভালকে ড্ৰ কৰি দিছো ধৰিব পৰাকে এইফালে হৈ গ'ল ইষ্ট ওয়েস্ট নৰ্থ সাউথ Ravi's house is towards the south front door so আমি কি কৰিম Ravi's house টোৱে আমি সেন্টাৰ মানে অৰিজিন বুলি ধৰি লম এইটো সাপোজ Ravi's house front door is towards the south তাৰমানে ইফালে front door টো আছে তাৰমানে back door টো towards north হৈ থাকিব এইটো হ'ল back door towards north and front door south বুলি আমাক কৈ দিয়া আছে from the back side of his house he walks 50 meters straight so back side or পৰা 50 meters straight মানে ই এতিয়া কি ইন্ডিকেট কৰিলে আমাক ই ইন্ডিকেট কৰিছে যে north direction 50 meters travel কৰিছে north direction 50 meters travels এটো 50 meters north direction আমি সদায় arrow টো ইয়াত ইউজ কৰিম arrow টোৱে মিন কৰে face of the observer যিজন মানুহে north direction গৈ আছে এই arrow টোৱে মিন কৰিব তাৰ face that means he is facing the north direction তাৰ মানে কি গম পাম this is his right direction and this is his left direction so আমি সদায় arrow টো ফলো কৰি যাম আৰু arrow টো দিবলৈ কেতিয়াও পাহৰি যাব নালাগে so মই এটা পাৰ্ট পালো যে he walks straight 50 meters that means towards the north direction ইয়াৰ পিছত কি কৈছে then he turns towards the left so এইফালে যে নৰ্থত মুভ কৰি থাকিব ইষ্ট টু হৈ গ'ল ৰাইট তাৰমানে ওয়েস্ট টু হৈ যাব লেফট তাৰমানে এবাৰ লেফটত 100 মিটাৰছ ট্ৰেভেল কৰিছে this is the left right left straight right left বুলি ক'লে আমি সদায় 90 ডিগ্ৰী বুজো 90 ডিগ্ৰীত মুভ কৰাটো বুজো মানুহজনে কোনফালে মুভ কৰি আছে এইবাৰ ওয়েস্ট ডাইৰেকশ্যনত মুভ কৰি আছে এইখিনিলৈকে এতিয়ালৈকে so this is his arrow so this arrow denotes the face of the observer finally what happens after that he turns right and stops after walking 100 meters he walks right he turns right হলে এতিয়া কি হ'ব again this direction is his right he walks 100 meters and after that turns right and stops after walking 100 meters so after walking 100 meters he stops এবাৰ কোনফালে he move কৰি আছে towards this direction এইটো কি ডাইৰেকশ্যন হৈ আছে north direction finally কৈ আছে কি now Ravi is facing which direction so now Ravi is facing the north direction so result is north so directional problem আমি যেতিয়াই solve কৰো আমি সদায় অৰিজিনৰ পৰা start কৰিম
ইয়াত কৈছে front door of Ravi's house is towards the south, so আমি origin টুকে কি লৈ লৈছো Ravi's house বুলি ধৰি লৈছো. This is our Ravi's house. So this is the front side towards south, it indicates back side is towards north. ইয়াৰ পৰা আমি বাকি ক্যালকুলেশন কৰি গৈছো. বহুত সময়ত দেখা যায় ষ্টুডেন্টে এক্সিস ইউজ নকৰি নৰ্থ ইষ্ট সাউথ ওয়েস্ট ইউজ নকৰে, সিম্পলি এনেকে দি যায় লাইন বিলাক. সো এনেকুৱাকে হলে বহুত সময়ত গন্ডগোল হোৱাৰ চান্স থাকে, বিশেষকে ডিস্টেন্স লেভেলত. ইয়াত ডিস্টেন্সৰ কথা একো কোৱা নাই, যেতিয়া ডিস্টেন্সৰ কথা দিয়া থাকিব উইদাউট এক্সিস ড্ৰ কৰিলে ভুল হোৱাৰ চান্স বেছি থাকে. সেইকাৰণে ভুল হোৱাৰ পসিবিলিটি কমাবৰ কাৰণে আমি এনেকে নৰ্থ ইষ্ট সাউথ ওয়েস্ট ডাইৰেকশন বিলাক লৈ অৰিজিনৰ পৰা সদায় start কৰিবলৈ. Okay, fine then. Hope these things is clear to all of you. Then we go to some other type of question. All are based on observations in a certain coding language. This means meaning of this statement is delicious juicy fruit. Meaning of this statement is beautiful white lily. And meaning of this statement is lily and fruit. Which of the following stands for and in that language? It is and or meaning to a unknown language to ki hobo amak heitue bicharise. So any question ami ki koru the similar words unknown language ki ase aru English language to jitu English ot dia ase similar language ki ase tar uporot base kori ami unknown word meaning to pabo paru. That iti amak bicharise je and busua word to ki a unknown jitu amak language দিয়া আছে এই unknown language টো and কোনটো ওয়ার্ডে বুজাইছে. সো প্ৰথমতে আমি কি চাম যে and word টো কোনটো স্টেটমেন্টত আছে. ইয়াত দিয়া আছে delicious juicy fruit, ইয়াত and নাই. ইয়াত দিয়া আছে beautiful white lily, ইয়াতেও and নাই. এইটো স্টেটমেন্টত দিয়া আছে lily and fruit, ইয়াতে and টো আছে. তাৰ মানে and word টো কোনো এটা স্টেটমেন্টতেই নাই, অকল থাৰ্ড স্টেটমেন্ট আছে. ই কি মিন কৰিব যে হয় SIG নাইবা LOU নাইবা FIN এই তিনিটাৰ কোনোবা এটাই and word টো মিন কৰি আছে. এতিয়া কোনটোৱে মিন কৰি আছে আমি চাম. গতিকে ইয়াত আমি দিছো SIG SIG. এতিয়া আমি চাম SIG আৰু কৰবাত আছে নেকি বেলেগ এটা স্টেটমেন্টত, কাৰণ বেলেগ স্টেটমেন্টত থাকিলে কি and বুজাব নোৱাৰে, কাৰণ and অকল এটা স্টেটমেন্টত এটাই আছে. গতিকে SIG এই wordটো আমি থাৰ্ড স্টেটমেন্টটো দেখিছো আৰু সেকেন্ড স্টেটমেন্টটো দেখিছো. গতিকে ইয়াৰ লগত কমন লেটাৰ যদি আমি ইংলিশত উলিয়াও হি এন্ড হ'ব নোৱাৰে, কাৰণ এন্ড অকল এটাই আছে তিনিটা স্টেটমেন্টত. গতিকে SIG ইয়াত হ'ব নোৱাৰে, তাৰমানে এইটো SIG নহয়. ইয়াৰ পিছত আমি চাম DI, নেক্সট কি দিছে, নেক্সট দিছে FIN বা LOU. LOU কৰবাত আছে নেকি? LOU এই ওয়ার্ডটো এইটো স্টেটমেন্টটো নাই, আমি আননোন ল্যাঙ্গুয়েজটো চাই আছো. LOU এইটো স্টেটমেন্টটো নাই আৰু এইটো স্টেটমেন্টটো নাই. দ্যাট মিন্স LOU অকল এইটো স্টেটমেন্টতে আহিছে, তাৰমানে LOU এন্ড ওয়ার্ড ফুল পসিবিলিটি আছে. গতিকে আমি FIN ওয়ার্ডটো চাই লওঁ লগতে. FIN এইটো থাৰ্ড স্টেটমেন্টত FIN আছে, আকৌ ফাৰ্স্ট স্টেটমেন্টটো FIN আছে. তাৰমানে FIN অকল এটাই নাই, দুটা আছে. কিন্তু লাউটোৰ কথা আমি কি দেখিলো, LOU এই ওয়ার্ডটো আমাৰ থাৰ্ড স্টেটমেন্টত অকল থাৰ্ড স্টেটমেন্টতে আছে, বাকি কোনোটো স্টেটমেন্টতে নাই. আৰু ইংলিশ স্টেটমেন্ট বিলাকতো এন্ড ওয়ার্ডটো অকল থাৰ্ড স্টেটমেন্টতে আছে, বাকি কোনোটো স্টেটমেন্টতে নাই. ইয়াৰ পৰা কি ইন্ডিকেট হয় যে LOU এ মিন কৰি আছে এন্ড ওয়ার্ডটো. সো এনেকে আমি ক্যালকুলেট কৰো. মই স্লোলি কথাটো কৈ আছো বুজাৰ কাৰণে, যেতিয়া মেন্টালি চোৱা যায় আমাৰ ফাৰ্স্ট হয় ক্যালকুলেশনটো. সো আমি এনেকুৱা ধৰণৰ কোৱেশ্চন সলভ কৰো. সো দিস আর অবজারভেশন বেসড কোৱেশ্চন. এতিয়া এইখিনি কথা জনাৰ পিছত যে অবজারভেশন বেসড কোৱেশ্চন যে আমি পাওঁ, এইখিনি কথা এনেকুৱা কোৱেশ্চন পালো, এইখিনিও আমি দেখা পালো, ইয়াত চালো. এতিয়া কথাটো হ'ল যে কোৱেশ্চন এটা সলভ কৰাৰ কাৰণে আমি কেনেকুৱা ধৰণৰ এপ্ৰোচ এটা দিব লাগে. সো হাউ টু এপ্ৰোচ এ কোৱেশ্চন টু সলভ, কেনেকৈ আমি কোৱেশ্চন এটা এপ্ৰোচ কৰিম, এইটো আটাইতকৈ ইম্পৰ্টেণ্ট পাৰ্ট, যেটো এতিয়া আমি পাম ইয়াৰ নেক্সট পেজত. ইয়াতে হ'ল হাউ টু এপ্ৰোচ এ কোৱেশ্চন টু সলভ. কোৱেশ্চন এটা আমি কেনেকৈ সলভ কৰিম. জেনাৰেলি কি হয়, এটা কোৱেশ্চন সলভ কৰাৰ কাৰণে আমি চাৰিটা এপ্ৰোচ পাওঁ. সেই চাৰিটা এপ্ৰোচ কেনেকুৱা, এটা হ'ল থিওৰিটিকেল এপ্ৰোচ. থিওরিটিক্যাল এপ্রোচত কি হয়, কোৱেশ্চনটো পঢ়ি বুজি লোৱাৰ পিছত আফটাৰ ৰিডিং এণ্ড আন্ডাৰষ্টেণ্ডিং দ্য কোৱেশ্চন আমি চাব লাগিল যে এই কোৱেশ্চনটো সলভ কৰাৰ কাৰণে কিবা ৰেডিমেড ফৰ্মুলা আছে নেকি. ফৰ্মুলা মানে যিখিনি আমি পাই আহিছো আগত, কালি আমি ডিসকাস কৰিছো মানে নেক্সট আগৰ ক্লাছত, যে যিখিনি আমি আগত পাই আহিছো সেইখিনি আমি এপ্লাই কৰিম, কিন্তু টেকনিকফুলি এপ্লাই কৰিম, টেকনিক ইউজ কৰিম. গতিকে আমি কিবা ফৰ্মুলা তেনেকুৱা পাইছো নেকি আগতে কোৱেশ্চনটো সলভ কৰাৰ কাৰণে. যদি তেনেকুৱা কোৱেশ্চন আমি তেনেকুৱা ফৰ্মুলা আমি পাইছো, সেই ফৰ্মুলাটো এপ্লাই কৰি কোৱেশ্চনটো সলভ কৰিম. সেইটো কোৱা হয় থিওৰিটিক্যাল এপ্ৰোচ বুলি. যদি আমি কোৱেশ্চনটো থিওৰিটিক্যাল এপ্ৰোচ ইউজ কৰি সলভ কৰিব নোৱাৰো তেন্তে কি কৰিম,
আমাৰ পৰীক্ষাৰ সময়ত ফৰ্মুলা এটা মনত নপৰিবও পাৰে বা ফৰ্মুলা এটা নাজানিবও পাৰো, হয়তো পঢ়া নাই বা পোৱা নাই, গতিকে নাজানিবও পাৰো, ডাঙৰ কথা নহয়। গতিকে সববিলাক কুৱেশ্যন যে থিয়ৰিটিকেল এপ্ৰোচ বা ফৰ্মুলা এপ্লাই কৰি সলভ কৰিম সেইটোৰো কোনো কথা নাই কম্পিটিটিভ এক্সামত, মেইনলি কোৱান্টছ এণ্ড ৰিজনিঙত। নেক্সট যদি কুৱেশ্যন এটা আমি ফৰ্মুলা নাপাওঁ সলভ কৰিবৰ কাৰণে বা সলভ কৰিব নোৱাৰো ইউজিং ফৰ্মুলা, দেন হোৱাট উই ডু, উই ইউজ দ্য অপশ্যনছ টু সলভ দ্য কুৱেশ্যন। অকণমান আগতে আমি এটা কুৱেশ্যন কৰিছিলো বিজ এণ্ড ফ্লাৱাৰ্ছৰ ওপৰত, গতিকে আমি তেনেকুৱা ধৰণে অপশ্যন এপ্লাই কৰি চাম যে কোনটো অপশ্যনে কুৱেশ্যনৰ আটাইকেইটা কণ্ডিশ্যন ছেটিছফাই কৰিছে। দ্য অপশ্যন হুইচ ছেটিছফাইজ অল দ্য কণ্ডিশ্যনছ গিভেন ইন এ কুৱেশ্যন বিকামছ দ্য কাৰেক্ট অপশ্যন। গতিকে আমি ইউজ অফ অপশ্যন মেথডটো বা এপ্ৰোচটো কুৱেশ্যন এটা সলভ কৰাৰ সময়ত ল'ব পাৰো, আৰু এইটো দিয়াও থাকে সেইকাৰণে কুৱেশ্যন অপশ্যন কিহৰ কাৰণে দিয়া থাকে, যাতে আমি অপশ্যন এপ্লাই কৰিও কুৱেশ্যনটো সলভ কৰিব পাৰো। কাৰণ এপ্টিটিউড এটা স্কিল হয়, গতিকে স্কিলটো নিজে ডেভেলপ কৰিব লাগিব যে মই অপশ্যনৰ পৰা গৈ গৈ এনচাৰটো পালো বা কুৱেশ্যনটো ছেটিছফাই কৰা কণ্ডিশ্যনটো পালো অপশ্যনৰ পৰা, তাৰমানে এইটো এটা স্কিল হৈ গ'ল। দ্যাট মিনছ দিছ ইজ এ টেকনিক অফ সলভিং এপ্টিটিউড। সেইকাৰণে ইউজ অফ অপশ্যনছ আনাদাৰ এপ্ৰোচ ফৰ সলভিং কুৱেশ্যনছ। এতিয়া আমি এটা অৰ্ডাৰত যাম, যদি আমি সদায় প্ৰথমতে ফাৰ্ষ্টটোৰ পৰা ষ্টাৰ্ট কৰিম যে থিয়ৰিটিকেল এপ্ৰোচ দিম প্ৰথমতে, যে আমি কিবা ফৰ্মুলা বা ৰেডিমেড ষ্ট্ৰাকচাৰ জানো নেকি কুৱেশ্যনটো সলভ কৰাৰ কাৰণে। যদি নোৱাৰো বা পাহৰিছো, দেন উই গো ফৰ ইউজ অফ অপশ্যনছ। কেতিয়াবা এনেকুৱা হ'ব পাৰে ইউজ অফ অপশ্যন কৰিলে আমি এনচাৰটো ওলাব নোৱাৰিবও পাৰো, বা ইউজ অফ অপশ্যনত খুব দীঘল হয় কেলকুলেশ্যন, এনেকুৱাও হ'ব পাৰে মেণ্টেলি যিটো আমি কৰিব নোৱাৰো। তেতিয়া আমি কি কৰিম, এটা থাৰ্ড এপ্ৰোচ আছে, সেইটো হৈছে ইউজ অফ লজিক। আমি কিছুমান যুক্তি এপ্লাই কৰিম কুৱেশ্যনটো সলভ কৰাৰ কাৰণে। লজিক বিলাক কেনেকুৱা হয়, লজিক বেলেগ একো নহয়, আমি যি এজিউম কৰো সাপোজিশ্যন, সাপোজিশ্যনটোৱে হৈ গ'ল লজিক। দিছ ইজ নাথিং বাট সাপোজিশ্যন। এইটো বেলেগ একো বুলি ধৰিব নালাগে, এইটো এটা সাপোজিশ্যন। আমি কুৱেশ্যন এটা পঢ়ি আমি এটা গেছ কৰি লওঁ যে এনেকুৱা ধৰণৰ হ'ব পাৰে, এনেকুৱা হ'লে কি হ'ব, চ' এই সাপোজিশ্যনটোৱে হৈ গ'ল লজিক। লজিকত এটা ডাঙৰ এডভান্টেজ থাকে, আমি যেতিয়া লজিক এপ্লাই কৰো, যে লজিকটো আমি কুৱেশ্যনতো এপ্লাই কৰিব পাৰো আৰু লজিক আমি অপশ্যনতো এপ্লাই কৰিব পাৰো। এনেকুৱা ধৰণৰ হয় যে কোনোবা এটা কুৱেশ্যনত সাপোজ অপশ্যন ডি টো কাৰেক্ট অপশ্যন, কিন্তু আমি নাজানো কোনটো অপশ্যন কাৰেক্ট, গতিকে লজিক এপ্লাই কৰি আমি অপশ্যন এ টো কাৰেক্ট অপশ্যন বুলি ধৰি ল'ব পাৰো। এ টো কাৰেক্ট অপশ্যন বুলি ধৰি লৈ যেতিয়া কুৱেশ্যনৰ কণ্ডিশ্যনবিলাক পুট কৰিম, অবভিয়াছলি ছেটিছফাই নকৰিব, কাৰণ ডি টোহে কাৰেক্ট অপশ্যন। এতিয়া আমি লজিক মতে যিটো ৰিজাল্ট পালো আৰু কুৱেশ্যনৰ মতে যিটো ৰিজাল্ট হ'ব লাগে তাক কম্পেয়াৰ কৰি আমি এক্সুৱেল এনচাৰটোলৈকে যাব পাৰো। আমি তেনেকুৱা কুৱেশ্যন কৰিম, সেইটো কুৱেশ্যন মেণ্টেল হয় গোটেই প্ৰচেছটো, আৰু ভেৰি মাছ টাইম ছেভিং প্ৰচেছ হয়। চ' এইটো এটা হ'ল আমাৰ থাৰ্ড এপ্ৰোচ, ইউজ অফ লজিক। চ' চিম্পলি আমি এনেকৈ মনত ৰাখিলে হ'ল যে আমাৰ যদি মাইণ্ডত কুৱেশ্যন এটা সলভ কৰাৰ সময়ত ইফটো মাইণ্ডত আহে, ইফ যদি এনেকুৱা হয় বা যদি এনেকুৱা হয়, ইফ ৱৰ্ড যেতিয়া আমাৰ মাইণ্ডত আহিব, ই মিন কৰিব ইউজ অফ লজিক। আমি পাম অকণমান পিছত, এইটো হ'ল ইউজ অফ লজিক। নেক্সট, যদি মই এই তিনিওটা এপ্ৰোচ দি কুৱেশ্যন এটা সলভ কৰাত প্ৰব্লেম পাইছো, তেন্তে মই ক'ত যাব লাগিব, এই লাষ্ট এপ্ৰোচটো, যিটো হ'ল সিম্পলিফিকেশ্যন। সিম্পলিফিকেশ্যন মানে আমি স্কুলত যেনেকৈ সলভ কৰি আহিছিলো কুৱেশ্যন এক্স ৱাই জেড ধৰি, স্কুলত মেক্সিমাম কুৱেশ্যন এক্স ৱাই ধৰিয়ে কৰিছিলো, ত' আমি তেতিয়া সিম্পলিফিকেশ্যনত এলজেব্ৰা ইউজ কৰি সলভ কৰিবলৈ যাম। খালি এই লাষ্ট যিটো এপ্ৰোচ, ইয়াত এটা ডিসএডভান্টেজ আছে কি, যে আমি যদি এক্স ৱাই ধৰি লওঁ তেন্তে ই মিন কৰে যে আমি এলজেব্ৰা ইউজ কৰিছো, কিন্তু আমি কৰি আছো এৰিথমেটিকেল প্ৰব্লেম। এৰিথমেটিক ইজ এ ব্ৰাঞ্চ, এলজেব্ৰা ইজ এ ডিফাৰেণ্ট ব্ৰাঞ্চ। কিন্তু যদি মই এলজেব্ৰা ইউজ কৰি সলভ কৰো, তেন্তে দেখা যায় কুৱেশ্যন বিলাক দীঘল হয় সলভ কৰোতে, বা মেণ্টেলি ইমানবিলাক ষ্টেপ আটাইৰে কাৰণে মনত ৰখাত সুবিধা নহ'বও পাৰে, কাৰণ বহুত ষ্টুডেণ্টৰ কি হয়, মেট্ৰিকৰ পিছত ছাবজেক্টবিলাক চেঞ্জ হৈ যায়, মেথছৰ লগত বহুত দিন টাচ নাথাকে। গতিকে তেনেকুৱা ক্ষেত্ৰত কি হয় যে মেণ্টেল কেলকুলেশ্যন, বিশেষকৈ এলজেব্ৰা সোমাই গ'লে এক্স ৱাই জেড আহিলে ষ্টেপবিলাক মেণ্টেলি মনত ৰখাটো সম্ভৱপৰ নহয়। গতিকে এই যিটো ফ'ৰ্থ এপ্ৰোচ, এই এপ্ৰোচটো অকণমান টাইম কনজিউমিং প্ৰচেছ হয়। গতিকে পৰাপক্ষত আমি ফ'ৰ্থ এপ্ৰোচটোত আমি নাযাওঁ। এক্স ৱাই জেড ধৰা মানে এইটো বুজাই আমাক এলজেব্ৰা, এলজেব্ৰা অহাৰ লগে লগে কেলকুলেশ্যন আহি গ'ল, ইকুৱেশ্যন ফৰ্ম হ'ব, সলভ কৰিব লাগিল, চ' ই এটা দীঘল প্ৰচেছ হৈ যায়। চ' আমি পৰাপক্ষত সিম্পলিফিকেশ্যন মেথডটোত যাব নালাগে, আমি 1, 2, 3 এই তিনিটাৰ ভিতৰতে আমি কুৱেশ্যনটো সলভ কৰাৰ কাৰণে ট্ৰাই কৰিব লাগে। এতিয়া এইটো অৰ্ডাৰতে আমি সদায় যোৱাটো উচিত। থিয়ৰিটিকেল এপ্ৰোচত যদি নহয়, তেনেহ'লে ইউজ অফ অপশ্যনছ, নহ'লে ইউজ অফ লজিক। এতিয়া এটা কুৱেশ্যন আহিব পাৰে আপোনালোকৰ পৰা যে এই তিনিটা এপ্ৰোচ দিবলৈ আমাৰ সময় জানো হ'ব কুৱেশ্যন এটাত, যে ডেফিনেটলি হ'ব, কাৰণ এইটো দেখাৰ লগে লগে গম পোৱা যায় মই যে ইয়াৰ লগত ৰিলেটেড আমি কুৱেশ্যন ফৰ্মুলাটো নাজানো। এইটো দেখাৰ লগে গম পোৱা যাব যে অপশ্যন এপ্লাই কৰি ইয়াক পোৱা যাব, কাৰণ ফিগাৰবিলাক খুব ডাঙৰ নহয়। এইটো এপ্লাই কৰিলে গম পোৱা যাব যে লজিকটো মোৰ মাইণ্ডত অহা নাই, চ' লজিক মই নোৱাৰো। গতিকে যেতিয়া সোমাই যোৱা যায় টপিকটোৰ ভিতৰত, অট'মেটিক আইডিয়াটো হৈ যোৱা যায়, আৰু কুৱেশ্যন আহিলেও গম পোৱা যাব যে মই কোনটো এপ্ৰোচত কৰিলে কুৱেশ্যনটো প্ৰপাৰলি সলভ কৰিব পাৰিম। চ' এইখিনি কথা আমি ইয়াত ডিছকাছ কৰিম ওৱান বাই ওৱান। তো এতিয়া কথা হ'ল, মই যে এইখিনি এক্সপ্লেইন কৰিলো, ইয়াৰ ওপৰত মই এটা এক্সাম্পল দিয়াটো দৰকাৰ, কাৰণ যদি মই এক্সাম্পল নিদিওঁ কেনেকৈ এইবিলাক বস্তু ইউজ কৰা হয় গম পোৱা নাযাব। গতিকে মই এতিয়া ট্ৰাই কৰিম হাউ টু সলভ এ কুৱেশ্যন ইউজিং অল দিছ 4 এপ্ৰোচেছ। এই চাৰিটা এপ্ৰোচ ইউজ কৰি কেনেকৈ কুৱেশ্যন এটা সলভ কৰা যায়। এই চাৰিটা এপ্ৰোচ দেখুৱাৰ মেইন মটিভটো কি, যে আমি সেইটো এপ্ৰোচ একচেপ্ট কৰিম যিটোত আমাক টাইমটো কম লাগে আৰু যিটো ইজি হয় সলভ কৰাৰ কাৰণে।
এই কাৰণে মই এটা কুৱেশ্যনেৰে এই এপ্ৰোচ শ্ব' কৰিম যে হাউ এ কুৱেশ্যন কেন বি সলভ ইউজিং অল দিস ফ'ৰ এপ্ৰোচেছ ওকে কুৱেশ্যনটো আমি চিম্পল ল'ম আগত এক্সামত অহা কুৱেশ্যন এটাই ল'ম কিন্তু এনচাৰটোত ফ'কাছ নকৰি এপ্ৰোচ কেইটাত ফ'কাছ কৰিলে ভাল হয় এনচাৰটো চবেই গম পায় কিন্তু এপ্ৰোচটো কেনেকৈ দিব লাগে যে থিয়ৰিটিকেল এপ্ৰোচ কেনেকুৱা হ'ব ইউজ অফ অপশ্যনছ কেনেকুৱা হ'ব বা ইউজ অফ লজিক কেনেকুৱা হ'ব এই কথাখিনি ধৰিব পৰাটোৱে হৈছে মেইন যদি এইখিনি কথা আমি গম পাওঁ বেলেগ প্ৰব্লেম সলভ কৰাৰ সময়তো আমি এপ্ৰোচটো ঠিকমতে দিব পাৰিম বহুত সময়ত হয় কি ষ্টুডেণ্টে কি এপ্ৰোচ দি কুৱেশ্যন এটা সলভ কৰিছে গম নাপায় গতিকে তেনেকুৱা ক্ষেত্ৰত কি হয় এটা ৰং অপশ্যনো পোৱা যায় লজিকৰ ক্ষেত্ৰত মেক্সিমাম কি হয় মেক্সিমাম ষ্টুডেণ্টে লজিক নিজে নিজে ইউজ কৰি দিয়ে আৰু এনচাৰো পায় কিন্তু কিছুমানে এনচাৰটো লজিক এপ্লাই কৰিলেও নাপায় ইয়াৰ মেইন কাৰণটো হ'ল যে বহুতে লজিকটো কাৰেক্টলি ইউজ কৰে কিন্তু আননয়িংলি ইউজ কৰে গতিকে আমি এইটোও জানিব লাগিব যে আমি লজিক ইউজ কৰিছো টু সলভ দ্য প্ৰব্লেম যদি কি ধৰণে সলভ কৰিলে গম পোৱা নাযায় তেনেহলে আমি এটা ক্ৰিটিকেল এনচাৰ পাম বা কাৰেক্ট অপশ্যনটো নাপাবও পাৰো নেক্সট আৰু এটা কথা মন কৰিব লাগিব যে যেতিয়াই আমি এই এপ্ৰোচ কেইটা ইউজ কৰো এবাৰত অকল এটা এপ্ৰোচে আমি ইউজ কৰিম কেতিয়াও এটাতকে বেছি এপ্ৰোচ আমি কম্বাইন নকৰো যদি মই লজিক এপ্লাই কৰিছো থ্ৰু লজিক আই হেভ টু সলভ দ্য কুৱেশ্যন ইফ আই এম ইউজিং অপশ্যনছ ইউজিং দ্য অপশ্যনছ অনলি আই হেভ টু সলভ দ্য কুৱেশ্যন ইফ ইউ আৰ ইউজিং থিয়ৰী দেন ইউজিং ফৰ্মুলা অনলি ইউ হেভ টু সলভ দ্য কুৱেশ্যন গতিকে এই তিনিটা এপ্ৰোচৰ ওপৰত আইডিয়াটো হোৱাটো খুব দৰকাৰ আৰু ইয়ে আমাৰ থট প্ৰচেছটো ডেভেলপ কৰে অলপ আগতে মই ক'লো যে বহুতে লজিক এপ্লাই কৰে কাৰেক্টলি বাট আননয়িংলি এতিয়া হ'ব লাগিব যে লজিকটো কাৰেক্টলি এপ্লাই কৰা হৈছে আৰু লজিক যে এপ্লাই কৰিছে সেইটো যাতে গম পাইছে গতিকে থট প্ৰচেছটোক আমি ইকুৱেলি আগুৱাই নিব লাগিব তো আমি এটা কুৱেশ্যন লওঁ যে এই চাৰিটা এপ্ৰোচেৰে কুৱেশ্যন এটা সলভ কৰিব পাৰি কুৱেশ্যনটো আমি এনেকৈ লৈছো কুৱেশ্যন ভেৰি ইজি কুৱেশ্যন মই ফিগাৰ বিলাক চেঞ্জ কৰি দিছো কিন্তু কুৱেশ্যন এনেকুৱা কুৱেশ্যন আহি থাকে এক্সাম বিলাকত ইয়াত কি কৈছে যে ইন এন এনক্লোজাৰ অফ এ জু দেয়াৰ আৰ সাম rabbits and pigeons when their weights are counted it is found to be 7 and when their legs are counted it is found to be 22 the number of pigeons is আমাৰ pigeonৰ নাম্বাৰ লাগে কুৱেশ্যনটো এবাৰ পঢ়ি চালে হ'ল এনচাৰটোত ফ'কাছ কৰিব লাগে মই এনেও নাম্বাৰ বিলাক সৰু সৰু দিছো সো এনচাৰ এনেও ওলাব মেইন ষ্ট্ৰেছটো দিব লাগে যে বেলেগ বেলেগ এপ্ৰোচেৰে কুৱেশ্যনটো সলভ কৰা হৈছে প্ৰথমতে মই কি চাম কুৱেশ্যনটো বুজি লোৱাৰ পিছত ৰিড এণ্ড আণ্ডাৰষ্টেণ্ড মই থাকে অবজাৰভেশ্যন ইয়াৰ পিছত আমি চাম হিন কিবা দিয়া আছে নেকি তাৰপিছত আমি লজিক এপ্লাই কৰিব পাৰো সো এতিয়া আমি এপ্ৰোচ কেইটাহে চাই আছো গতিকে এপ্ৰোচ চাম প্ৰথমতে আমি দিব লাগিব থিয়ৰিটিকেল এপ্ৰোচ যে মই কিবা ফৰ্মুলা জানো নেকি যি আগত পাই আহিছো ৰেডিমেড তাৰমানে আগত আমি পঢ়ি আহিছো সেই পঢ়ি অহা বস্তুৰ পৰা ইয়াত ফৰ্মুলা এপ্লাই কৰিব পাৰিম নেকি যে মই সাপোজ নাজানো কি ফৰ্মুলা আছে যে কি ফৰ্মুলাৰে কুৱেশ্যনটো সলভ কৰে মই নাজানো বা মই পাহৰি গৈছো পৰীক্ষাত এই দুটাৰে এটা হ'ব হয় পাহৰিছো নহয় নাজানো গতিকে সময় নষ্ট নকৰি আমি কি কৰিম আমি সেকেন্ড এপ্ৰোচটোলৈকে যাম সেকেন্ড এপ্ৰোচটো হৈছে ইউজ অফ অপশ্যনছ এতিয়া ইউজ অফ অপশ্যনছ বুলি ইয়াত কি হ'ব আমাক লাগে নাম্বাৰ অফ পিজনছ ফাৰ্স্ট অপশ্যন মতে নাম্বাৰ অফ পিজনছ 2 দিয়া আছে এতিয়া নাম্বাৰ অফ পিজনছ 2 কাৰেক্ট হয় নে নহয় হাউ টু ফাইন্ড ইট নাও ইউজ দিস নাম্বাৰ অফ পিজনছ ইন কুৱেশ্যনটো তেতিয়া আমি এপ্লাই কৰিম তাত কি কৈছে দেয়াৰ আৰ সাম rabbits and pigeons when their heads are counted it is found to be 7 গতিকে টোটাল নাম্বাৰ অফ হেডছ 7 পাম ডেফিনেটলি সবৰে এটাকে হেড থাকে দুটা যদি পিজন হয় তেনেহলে ৰেবিট কিমানটা হ'ব লাগিব সো এই স্টেটমেন্টৰ পৰা আমি এই কথাটো গম পাম অপশ্যন মতে মই লৈছো দুটা পিজনছ নাজানো কোনটো কাৰেক্ট অপশ্যন কিন্তু আমি ধৰি লৈছো সাপোজ দেয়াৰ আৰ টু পিজনছ একৰ্ডিং টু অপশ্যন এ দুটা যদি পিজনছ হয় তাৰমানে পাঁচটা হ'ব লাগিব ৰেবিট কাৰণ টোটাল হেড 7 বুলি কৈছে দুটা পিজন হলে পাঁচটা ৰেবিট 2 + 5 7 এতিয়া আমি চাম নেক্সট কি দিয়া আছে লেক্সৰ ক্যালকুলেশন দিয়া আছে সো ফার্স্ট অপশ্যন মতে যদি দুটা পিজনছ হয় পাঁচটা ৰেবিট হয় তেন্তে দুটা পিজনৰ থাকিব টু পিজনছ উইল হ্যাভ 4 legs সো মই পিজনটো কেনেকৈ ডিনোট কৰিছো 2 legs টু পিজনছ উইল হ্যাভ 4 legs আৰু পাঁচটা যদি ৰেবিট হয় মই ৰেবিট এটা ৰেবিটক কেনেকৈ ডিনোট কৰিছো 4 ফিটে ইয়াত ফিট আৰু হেডৰ ক্যালকুলেশন দিয়া আছে সো 5 rabbits এটা ৰেবিটৰ 4 legs সো 5 rabbits will have 20 legs তো according to first option আমি পাহৰিব নালাগিব যে আমি অপশ্যন এপ্লাই কৰি আছো অপশ্যন 1 মতে আমি কি পালো total number of legs 2 pigeons 4 legs 5 rabbits 20 legs total legs আমি কিমান পালো 24 কিন্তু কুৱেশ্যনটো total number of legs কিমান দিয়া আছে 22 তাৰ মানে মই যেতিয়া according to first option number of pigeons 2 লম তেতিয়া total number of legs 24 হৈ গ'ল কিন্তু কুৱেশ্যনত দিয়া আছে 22 ই কি মিন কৰে that means this option cannot be the correct option আমি কি জানো the option which satisfies all the conditions given in a question that will be the correct option আমি অপশ্যন এপ্লাই কৰি আছো টু অপশ্যনটোৰ মতে নাপাম এতিয়া চোৱা যাওক এইখিনি কৰোঁতে আমাৰ কিমান সময় লাগে মই বুজাই আছো কাৰণে লিখি দিছো মেন্টালি যেতিয়া চিন্তা কৰিম দুটা পিজনৰ 4খন লেগ পাঁচটা ৰেবিটৰ 20খন লেগ টোটাল লেগ 24 not satisfying the question so this is not the correct option অকল এইখিনিয়ে ক্যালকুলেশন মাইন্ডত আমি কৰিলে হ'ল বেছি আমি কৰাৰ দৰকাৰ নাই
সো এইটো হৈ গ'ল আমাৰ ফাৰ্স্ট অপশন ইজ নট কাৰেক্ট। এইখিনি যদি মই সেকেন্ড অপশনত কৰো, এতিয়া মই সেকেন্ড অপশনটো ইয়াত নিলিখো, মেণ্টেলি কৰিম। সেকেন্ড অপশন মতে কি হৈ গ'ল, যদি তিনটা পিজনছ হয়, টোটেল হেডছ আছিলে 7, তাৰে ভিতৰত তিনটা পিজনছ, তাৰমানে ৰেবিট কিমানটা হৈ গ'ল 4। So according to option B, if we assume that there are 3 pigeons, that means remaining 4 will be rabbit. Now you calculate their legs. 3 pigeons will have 3 into 2, 6 legs, per pigeon 2 legs. And 4 rabbits will have 16 legs, per rabbit 4 legs. 4 into 4, 16. It is 16 legs plus 6 legs. Total kiman legs will go 22 legs. Satisfying the condition, hence it is the result. Sorry, this is the result. এইখিনি খালি ক্যালকুলেশন, ইয়াতকে বেসিক ক্যালকুলেশন আমাৰ নাই। তো এইটো হৈ গ'ল আমাৰ ইউজ অফ অপশনস। ঠিক আছে, কাৰোবাৰ কিবা ক'বলগীয়া আছে নেকি? কমেন্ট সেকশনত কমেন্ট কৰিলে হ'ল। আমি এতিয়া টেকনিক্স অফ প্ৰবলেম সলভিং গৈ আছো, তাৰে ভিতৰতে মই হৈছে এই এপ্ৰোচ কি। তো ইয়াত মই কি কৰিলো, একৰ্ডিং টু সেকেন্ড অপশন মই লিখি দিছো এবাৰ, নাম্বাৰ অফ পিজনস যদি 3 হয় একৰ্ডিং টু সেকেন্ড অপশন, দেন নাম্বাৰ অফ rabbits will be 4 because there are total 7 heads according to given condition. এতিয়া আমি সেকেন্ড কন্ডিশনটো স্যাটিসফাই কৰাৰ কাৰণে লেগ চাব লাগে। So 3 pigeons will have 6 legs, per pigeon 2 legs, and 4 rabbits will have 16 legs, per rabbit 4 legs. Total number of legs is found to be 22, satisfied, hence the result. এইখিনি আমি মেন্টেলি কৰি দিব পাৰো। সাপোজ মই কোৱেশ্চনটো অপশন এপ্লাই কৰি সলভ কৰিব নোৱাৰিলো, থিওৰিটিকেল এপ্ৰোচ নাজানো, ফৰ্মুলা ৰেডিমেড ফৰ্মুলা কি আছে নাজানো, অপশন এপ্লাই কৰিও সলভ কৰিব নোৱাৰিলো, এতিয়া মই কোৱেশ্চনটো কেনেকে সলভ কৰিম। এইবাৰ আমি যাম থাৰ্ড এপ্ৰোচটো লৈকে, যে লজিক এপ্লাই কৰি কেনেকে কোৱেশ্চনটো সলভ কৰিম। লজিক এপ্লাই কৰিলে কেনেকুৱা হ'ব, লজিক মানে সাপোজিশন, আমি কিবা এটা ধৰি লম। নাও হোৱাট ইজ দ্য ইউজ অফ লজিক হিয়াৰ? ইউজ অফ লজিক, how to solve the question using logic. Logic means supposition, so we have to assume something. So মই কি assume কৰিম, suppose মোৰ মাইন্ডত এনেকুৱা এটা কথা যে all are pigeons বা all are rabbits, যদি আটাইবিলাক মই pigeons বুলি ধৰো বা আটাইবিলাক যদি মই rabbits বুলি ধৰো, তেন্তে মই কিবা ক্যালকুলেশনৰ পৰা পাম নেকি? গতিকে মই সাপোজ ললো লজিকটো এনেকে যে all are pigeons, all are pigeons, all are rabbits বুলি ধৰিব পাৰি, মই এনেকে ললো লজিকটো all are pigeons. If all of them are pigeons, তেন্তে total number of pigeons কিমানটা থাকিব 7, because there are 7 heads. গতিকে 7 যদি pigeon হয়, 7 pigeonsৰ কিমান legs থাকিব? So total number of pigeons হৈ গ'ল 7, গতিকে 7 pigeons will have how many legs? 14 legs. But we are given that the number of legs is 22. তাৰ মানে ইয়াত কিবা এটা এৰৰ আছে, এৰৰটো কোনখিনিত হৈ আছে? আমি all are pigeons বুলি ধৰিছো, all are pigeons বুলি ধৰাৰ কাৰণে আমি প্ৰত্যেকটো পিজনৰ দুখন দুখন লেগ লৈছো, কিন্তু তাত ৰেবিটছ কিছুমানো আছে যাৰ চাৰিখন চাৰিখন লেগ। গতিকে all are pigeons বুলি কোৱাৰ কাৰণে যিবিলাক ৰেবিট আছিল, সেই ৰেবিট বিলাকৰো দুখন দুখন লেগছে আমি কনসিডাৰ কৰিছো, বাকি কেইখন লেগ আমি কনসিডাৰ কৰা নাই, বাকি দুখন লেগ কনসিডাৰ কৰা নাই। তাৰ মানে error is occurring because of two uncounted legs of each rabbit. গতিকে এই যেটো আমি টোটাল লেগছৰ ডিফাৰেন্স পালো, ডিফাৰেন্সটো কি পালো? 22 লেগছ আছিল টোটাল, আমি পালো 14 লেগছ, তাৰমানে এটা এৰৰ এটা পালো। এৰৰটো কি হৈ গ'ল? দ্যাট ডিফাৰেন্স A। কিহৰ কাৰণে এই এৰৰটো আহিছে? বিকজ উই আৰ নট কাউন্টিং the remaining 2 legs of each rabbit. We are assuming all as pigeons even though there are some rabbits. গতিকে যদিও rabbit আছে, আমি আটাইবিলাক pigeon বুলি ধৰি লৈছো, সেই কাৰণে rabbit বিলাকৰ দুখন দুখন লেগ আমি কনসিডাৰ কৰা নাই, অকল দুখন লেগছে আমি কনসিডাৰ কৰিছো। সো এই ডিফাৰেন্সটো এই কাউন্ট নকৰা লেগছ দুখনৰ কাৰণে এৰাইজ হৈছে। গতিকে এই ডিফাৰেন্সটোক যদি মই 2 ৰে ডিভাইড কৰি দিওঁ, 2 আনকাউন্টেড লেগছ, তেতিয়া যেটো ৰিজাল্ট পাম, এই ৰিজাল্টটোৱে আমাক দিব নাম্বাৰ অফ মোৰ ফিটেড এনিমেল। ইয়াত মোৰ ফিটেড কি হৈ আছে? ৰেবিট হৈ আছে। সো নাম্বাৰ অফ ৰেবিটছ ইন দিস কেস ইজ 4। এবাৰ যদি মই মোৰ ফিটেড এনিমেল পাই যাও, টোটাল নাম্বাৰৰ পৰা মোৰ ফিটেড এনিমেল সাবট্ৰেক্ট কৰিলে লেছ ফিটেড এনিমেল পাম। গতিকে there are 7 heads means 7 rabbits and pigeons total, and out of them 4 are rabbits. If out of 7 heads of pigeon and rabbits, 4 heads are of rabbits, that means remaining 3 legs will be of pigeons. So এইটো হল আমাৰ লজিক্যাল এপ্ৰোচ। all are supposed to be pigeon বুলি ধৰিলো, 7 pigeonৰ 14 legs থাকিব, কিন্তু দিয়া আছে 22 legs, তাৰমানে আমি এটা এৰৰ পালো। এই এৰৰটো কিহৰ কাৰণে আহিছে আমি গম পাব লাগিব। rabbit আৰু pigeon দুটা আছিল, two types of creatures। এতিয়া তাৰ ভিতৰত আমি all are pigeons বুলি ধৰিছো, তাৰমানে rabbit বিলাকৰ দুখন দুখন লেগ আমি কনসিডাৰ কৰিছো, বাকি দুখন লেগ আমি কনসিডাৰ কৰা নাই। এই যে বাকি দুখন লেগ পাৰ rabbits আমি কনসিডাৰ কৰা নাই, সেই কাৰণে যেটো আমি ডিফাৰেন্স পালো, এৰৰ যেটো পালো, তাক divided by 2 মানে uncounted legs of rabbits, যেতিয়া আমি কৰিম uncounted legs per rabbit, তেতিয়া আমি যেটো ৰিজাল্ট পাম, ই আমাক দিব নাম্বাৰ অফ মোৰ ফিটেড এনিমেলস।
এবাৰ নাম্বাৰ অফ মোৰ ফিটেড এনিমেলছ পোৱাৰ পিছত টোটেল নাম্বাৰৰ পৰা সাবট্ৰেক্ট কৰিলে মোৰ ফিটেড এনিমেল সাবট্ৰেক্ট কৰিলে আমি নাম্বাৰ অফ লেছ ফিটেড এনিমেল পাম লেছ ফিটেড এনিমেল ইন দিস কেস ইজ হোৱাট পিজনছ এইটোৱে হ'ল তাৰ ক্যালকুলেশন আনকাউন্টেড লেগস বুলি কোৱাৰ লগে লগে কিছুমানৰ ডাউট এটা আহিব পাৰে মই আনকাউন্টেড লেগস কেনেকুৱা হ'ল দেখাই দিছো পিজনছ আছে প্লাস ৰেবিটছ আছে পিজনছ উইথ 2 legs rabbits with all are pigeons বুলি যেতিয়া ক'ব তাৰমানে মই ইয়াত দুখন দুখন লেগস লম all are pigeons we have assumed that all are pigeons তাৰমানে মই দুখন দুখন লেগ লৈছো কিন্তু পাৰ ৰেবিটছ প্ৰত্যেকটো ৰেবিটৰ দুখন দুখন লেগ বাদ পৰি গ'ল সেই কাৰণে আমি আটাইবিলাক পিজন তাৰমানে 7 পিজনছৰ টোটেল কিমান লেগস পালো 14 লেগস পাই গলো কিন্তু টোটেল নাম্বাৰ অফ লেগস আমাক দিয়া আছিল 22 সো ডিফাৰেন্সটো হৈ গ'ল 8 এইটো এটা এৰৰ হৈ গ'ল এতিয়া এই এৰৰটো কিহৰ কাৰণে হৈ গ'ল যে তাত ৰেবিটছ আছিল কিছুমান আমি ৰেবিটছৰ লেগস বিলাক ক্যালকুলেট কৰা নাই তাৰ কাৰণে 8 2 2 2 2 চাৰিটা ৰেবিটছৰ দুখন লেগ 8 লেগছৰ ডিফাৰেন্স এটা আহি গ'ল সেই কাৰণে যেতিয়া আমি ৰেবিটৰ ক্যালকুলেশন কৰিম নাম্বাৰ অফ মোৰ ফিটেড এনিমেল কি কৰিম যেটো আমি এৰৰ পাও যেটো ডিফাৰেন্স পাও তাক ডিভাইড কৰিম by number of uncounted legs per rabbits number of uncounted legs per rabbits 2 এখানে 2 রে ডিভাইড করে দিছো ডিভাইড করতে কি পালো ইয়াতে 4 পালো so there are 4 rabbits 1 2 3 4 so using logic this way we can solve equation আমি আৰু বেলেগ বেলেগ পাম লজিক এপ্লাই কৰি কেনেকৈ কৰে মই এইটো এটা সিম্পল কোৱেশ্চন ফিগাৰ বিলাক সৰু কৰি মোৰ কোৱেশ্চনস আমি সলভ কৰিম সো লজিক এপ্লাই কৰিলে কোৱেশ্চনটো বেছি ইজি হয় এই পাৰ্টিকুলাৰ কোৱেশ্চনটো এইটো এটা কোৱান্টিটেটিভ এপ্টিটিউডৰ পাৰ্টিকুলাৰ কোৱেশ্চন ইয়াৰ পৰা বহুত বেলেগ বেলেগ কোৱেশ্চন ফৰ্ম হৈছে এই কোৱেশ্চনত কি হয় যেতিয়া নাম্বাৰ বিলাক সৰু সৰু থাকে আমি অপচন এপ্লাই কৰি সলভ কৰিলে খুব ইজিলি তাক ইউজ কৰিব পাৰো খুব ইজিলি এনসাৰটো ওলাই কিন্তু যদি ফিগাৰ বিলাক অলপ ডাঙৰকে থাকে তেন্তে অপচন এপ্লাই কৰোতে অকমান টাইমটো বেছিকে লাগে তেতিয়া আমি লজিক এপ্লাই কৰিম যেতিয়া লজিক এপ্লাই কৰিম উইদিন 15 সেকেন্ডস টাইম ইউ ক্যান ফাইন্ড দ্য ৰিজাল্ট মই শো কৰিম কেনেকৈ ওলোৱা হয় লজিক এপ্লাই কৰি উইদিন 10 to 15 seconds how to solve this type of question I will discuss so এইটো এটা হ'ল আমাৰ লজিক্যাল এপ্ৰোচ ইয়াৰ পিছত আমি আহিম থিওৰিটিক্যাল এপ্ৰোচ এই ইউজ অফ অপচনস আৰু ইউজ অফ লজিক কৰাৰ পিছত আমি এতিয়া থিওৰিটিক্যাল এপ্ৰোচ তাৰমানে ফৰ্মুলা এটা নিজে বনাই ল'ব পাৰিম ফৰ দিস পাৰ্টিকুলাৰ কোৱেশ্চন ফৰ্মুলাটো কেনেকুৱা ধৰণৰ হ'ব ই এতিয়া হ'ব ইউজ অফ থিওৰি বা থিওৰিটিক্যাল এপ্ৰোচ এতিয়াহে আমি ইয়াৰ ওপৰত লজিক্যাল এপ্ৰোচটো ইয়াৰ পিছত আমি নিজে এটা ফৰ্মুলা ইয়াৰ ওপৰত ফৰ্ম কৰি ল'ব পাৰো থিওৰিটিক্যাল এপ্ৰোচ এতিয়া ফৰ্মুলাটো কেনেকুৱা ধৰণৰ হ'ব r ডিনোট কৰিছে নাম্বাৰ অফ ৰেবিটছ ই কেনেকৈ পাম আমি ইয়াৰ ৰিজাল্টটো হ'ব টোটেল নাম্বাৰ অফ লেগস মই টোটেল নাম্বাৰ অফ লেগসটো টোটেল লেগস বুলি লিখি দিছো স্পেস কম আছে মাইনাস 2 ইনটু টোটেল নাম্বাৰ অফ হেডস ডিভাইডেড বাই ডিফাৰেন্স ইন ইন্ডিভিজুৱেল লেগস সো প্ৰথমতে আমি মোৰ ফিটেড এনিমেলৰ নাম্বাৰ কিমান হয় উলাই লম ৰেবিট আৰু পিজন বুলি মনত নাৰাখি মোৰ ফিটেড লেছ ফিটেড মনত ৰাখিলে হ'ল কাৰণ ক্যাৰেক্টাৰ চেঞ্জ হৈ থাকিব সদায় কোৱেশ্চনত ৰেবিটছ এণ্ড পিজনছ আমি নাপাওঁ কেতিয়াবা আমাক কাৰ্স আৰু মটৰচাইকেলছ দিব পাৰে কাৰ্স ফ'ৰ হুইলাৰ্ছ তো আমি তাক ফ'ৰ ফিটেড এনিমেল বুলি ভাবি লম এই কোৱেশ্চনটো মতে আৰু মটৰচাইকেল বা বাইকস টু হুইলাৰ্ছ তো তাক আমি পিজনছ বুলি ধৰি লম এই কোৱেশ্চনটোৰ নিচিনা কিন্তু সদায় ক্যাৰেক্টাৰ একে নাথাকে এই কাৰণে আমি কি কৰো লেছ ফিটেড আৰু মোৰ ফিটেড এনিমেল বুলি আমি মনত ৰাখো কিন্তু কোৱেশ্চন হিচাপে প্ৰথমতে বুজাবলৈ আমি কিবা এটা ক্যাৰেক্টাৰ দিব লাগিল এই কাৰণে মই ৰেবিটছ এণ্ড পিজনছ দিছো ইয়াৰ পিছত আহিব নাম্বাৰ অফ লেছ ফিটেড এনিমেল নাম্বাৰ অফ মোৰ ফিটেড এনিমেল পাই গলে ডিফাৰেন্স পে নাম্বাৰ অফ লেছ ফিটেড এনিমেল দিব তাৰ মানে টোটেল হেডস মাইনাস নাম্বাৰ অফ মোৰ ফিটেড এনিমেল ই আমাক ৰিজাল্ট দি দিব তো এইটো হৈ গল কি আমাৰ ফৰ্মুলা এইটো বেলেগ একো নহয় যেটো আমাৰ ডাইৰেক্ট মেথড এই ডাইৰেক্ট মেথডৰ সামাৰিটো হৈ গল এইটো ডাইৰেক্ট মেথডটো যদি আমি x y ধৰি কৰো দীঘল হ'ব সেই মেথডটো আমি সামাৰাইজ কৰি এনেকৈ সলভ ফৰ্মুলা টাইপ বনাই লৈছো এতিয়া আমি ফৰ্মুলাটোৱে কেনেকৈ কাম কৰে এইটো চাব লাগিল এতিয়া আমি ৰিজাল্টটো কেনেকৈ পাম এই ফৰ্মুলাটোতে চাই লওঁ ইয়াতে চাই লওঁ প্ৰথমতে আমি উলিয়াম নাম্বাৰ অফ মোৰ ফিটেড এনিমেলছ টোটেল নাম্বাৰ অফ লেগস কিমান দিছে 22 সো মই ইয়াত লিখিলো 22 মাইনাস 2 multiplied by total number of legs so it will equal 2 into total number of heads 7 difference in individual legs means ই কি বুজাইছে অলপ আগতে পাই আহিছিলো uncounted legs per rabbit so ইয়াত বুজাব এইটোৱে কথা এনেকে difference in individual legs তাৰমানে এটা rabbitৰ 4 legs থাকে এটা pigeonৰ 2 legs থাকে so এই difference to হৈ গল আমি ইউজ কৰিম কেনেকে ল্যাঙ্গুৱেজটো যে difference in individual legs 4 minus 2 হৈ গল কিমান তো আৰু ওপৰত আমি কিমান পাম 22 minus 14 8 অকনমান আগতে আমি যেতিয়া লজিক এপ্লাই কৰিছিলো এই ক্যালকুলেশনটোৱে পাইছিলো 8 divided by 2 সো কাম আমি একেখিনিয়ে কৰি আছো প্ৰেজেন্টেশনটো বেলেগ লজিকত আমি এইটো প্ৰেজেন্টেশন পোৱা নাছিলো ফৰ্মুলা পোৱা নাছিলো ফৰ্মুলা যেতিয়া এপ্লাই কৰিছো ফৰ্মুলা মতে আমি গৈ সেই একেটা ৰিজাল্টে পাইছো আমি 8 divided by 2 এ পাইছিলো 8 was the error 22 minus 14 difference in total legs divided by 2 divided by uncounted legs per rabbit 2 ইয়াত আমি ল্যাঙ্গুৱেজটো এনেকৈ পাইছো because this is a formula now so 8 divided by 2 কিমান হৈ গল 4 that means number
rabbits or more fitted animal is 4. গতিকে টোটেল হেডস আৰু নাম্বাৰ অফ মোৰ ফিটেড এনিমেল পোৱাৰ পিছত সিহঁতৰ যেতিয়া ডিফাৰেন্স ল'ম টোটেল হেড মাইনাছ নাম্বাৰ অফ মোৰ ফিটেড এনিমেল ইয়াৰ পৰা আমি পাম নাম্বাৰ অফ লিষ্ট ফিটেড এনিমেল which is 3. So বস্তু একেখিনিয়ে প্ৰেজেন্টেশনটো বেলেগ লজিক এপ্লাই কৰিলে বেলেগ হ'ব ৰিজাল্টটো একেই পাম ফৰ্মুলা এপ্লাই কৰিছো বেলেগ হ'ল অপশ্যন এপ্লাই কৰোঁতে আমি ওলোটাকে আহিছে সো এনেকুৱা ধৰণে আমি প্ৰব্লেম সলভ কৰিব পাৰোঁ ইয়াৰ পিছত আৰু এটা এপ্ৰোচ থাকিল লাষ্ট এপ্ৰোচটো যিটো সিম্পলিফিকেশন মই কৈছিলো টাইম কনজিউমিং সো স্টিল উই হ্যাভ টু নো দিস অলসো সো হাউ ডিড ইউ সলভ দিস টাইপ অফ প্ৰবলেমস ইন স্কুল লেভেল दैट इज सिंप्लीफिकेशन मेथड सो स्कूल में কেনেকৈ সলভ কৰিছিলো ऐसा क्वेश्चन स्कूल में कैसे सॉल्व किया करते थे हम लोग then theoretical approach is done finally simplification method approach simplification approach আমি কেনেকৈ স্কুল লেভেলত কেনেকৈ সলভ কৰিছিলো স্কুলত কি কৰো আমি let number of rabbits equal to x number of pigeons equal to 1 x by ধৰি কৰো এতিয়া rabbits and pigeons একেলগে সিহঁতৰ কিমান নাম্বাৰ পাম 7 because total number of heads 7 সবৰে এটা এটাই থাকে মূল so according to given condition rabbits plus pigeons total they are 7 in number it will be the equation 7 heads of rabbits plus heads of pigeon total 7 heads. Now we go for number of legs one rabbit has 4 legs one rabbit has 4 legs so x number of rabbits will have 4x legs similarly one pigeon has 2 legs so y number of pigeons will have twice y legs if I find total number of legs it will be 4x plus twice y total number of legs this is given as 22 now 2 is common factor so we divide both sides by 2 to get twice x plus y equal to 11 this is equation number 2 so we have obtained two linear equations in x and y and we are very lucky that coefficients of y remain same here coefficient of y is 1 here also coefficient of y is 1 in first equation before y there is plus sign in the second equation also before y there is plus sign that means we can easily solve these two equations গতিকে x আর y value পাবৰ কাৰণে আমি কি কৰিম we have to solve these two equations now you subtract equation 1 from equation 2 ऐसा करने से क्या मिलेगा similar times twice x similar terms so twice x minus x is x y and y similar terms y minus y 0 so y does not exist here and 11 minus 7 is 4 so this is 4 so that comes out x what is x number of rabbits that means number of rabbits is x now use this value of x in any one of these two equations then we get the value of the other variable now put x equal to 4 in 1 therefore 1 implies 1 is simple in form so I am putting in 1 if you want you can put in 2 also so putting in 1 what we get x now it is 4 plus y is equal to 7 therefore y equal to 7 minus 4 that means 3 এই 7 minus 4 calculation to আমি লজিকটো পাইছিলো আৰু থিওৰিটিক্যাল এপ্ৰোচটো পাইছিলো এই লং মেথডত আমি গৈ 7 minus 4 টো পাইছো y ভ্যালু যেটো আমি অকনমান আগতে লজিক্যাল এপ্ৰোচটো 7 minus 4 পাইছিলো টু ফাইন্ড টোটাল নাম্বার অফ লিষ্ট ফিটেড এনিমেল আৰু থিওৰিটিক্যাল এপ্ৰোচটো আমি পাইছিলো 7 minus 4 সো এই গোটেই পাৰ্টটোৰে সামাৰিটো আমি ফৰ্মুলা হিচাপে এপ্লাই কৰিছো তো ইয়াত আমি দেখো যেতিয়া সিম্পলিফিকেশন মেথড ইউজ কৰো তাৰ মানে এলজেব্ৰা যেতিয়া সোমাই যায় তেতিয়া আমাৰ question to solution to length to বাঢ়ি যায় ultimately time consuming হয় so আমি এই approach না যাও so পৰাপক্ষত do not go for this approach arithmetical যিবিলাক question হয় quantitative aptitude সেই question বিলাক আমি সদায় observation logic apply কৰিয়ে solve কৰো যদি তাত algebra আনি দিও তো definitely দীঘল হ'ব বুজাৰ কাৰণে algebra apply কৰিব পাৰি কিন্তু যেতিয়া আমি পাৰফৰ্ম কৰিম তাত কিন্তু আমি observation and logic apply কৰিম যেনেকৈ number 1 আৰু 2 আমি show কৰিছো বা 2 and 3 আমি show কৰিছো so this is value of y আগৰ approach বিলাকত মই divided by 2 কৰিছিলো ইয়াত divided by 2 এই step to involve হৈ আছে 4x plus twice y equal to 22 divide both sides by 2 so তাৰ divided by 2 ইয়াত এইটো divided by 2 so এই long method বিলাকে summarize কৰি short method বনোৱা হয় যাতে ডাইৰেক্ট ভ্যালুটো পুট কৰি আমি এনসাৰটো যাব পাৰো so এনেকুৱা ধৰণৰ আমি কোৱেশ্চন ইয়াতে ডিসকাস কৰিম মেইনলি so আপোনালোকৰ ইনভলভমেন্টটো খুব এসেনশিয়াল কমেন্ট এন্ড লাইক কৰিব কমেন্ট কৰিলে ভাল আমি সেই হিচাপে ভিডিও বিলাক বনাব পাৰো যেনেকৈ এইটো ভিডিও আমি বনালো আপোনালোকৰ কমেন্টছৰ ওপৰত বেছ কৰি so thank you very much then for today in the next class we will discuss some other types of problems based on these techniques of calculation
So till then, thank you very much and see you in the next class. Thank you. Bye bye.